বাৰ্তালাপ অনুষ্ঠানটিলৈ সমূহ দৰ্শক শ্ৰোতাক আন্তৰিক স্বাগতম জনাইছোঁ আজিৰ আমাৰ বাৰ্তালাপ অনুষ্ঠানত আমাৰ অতিথি হৈছে এনে এগৰাকী মহিলা যিগৰাকী মহিলা তেখেত এগৰাকী সু লেখিকা তেখেত এগৰাকী কবি সাহিত্যিক আৰু বিশেষকৈ তেখেতে লিমাৰিক লিখি তেখেতে সাহিত্য জগতত কবি সমাজৰ জগতত স্থান দখল কৰিবলৈ সক্ষম হৈছে নিজৰ এই প্ৰতিভাৰ যোগেদি তেখেতৰ সৈতে আজি আপোনালোকৰ সৈতে আমি চিনাকি কৰি দিছোঁ আৰু তেখেতৰ সৈতে আমি কিছু কথা পাতিম এই সম্পৰ্কত নমস্কাৰ তেখেত হৈছে মিনাক্ষী গগৈ কোঁৱৰ আপোনাক আজিৰ আমাৰ এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ ধন্যবাদ কথা পতাৰ আগতে আপোনাৰ পৰা জানিব বিচাৰিম আপোনাৰ শৈশৱ কালৰ কথা আপোনাৰ জন্ম ক'ত ক'ত পৰিছিলে এই কথা হয় মোৰ শৈশৱকালটো গাঁৱত আছিল মই মই যোৰহাট ডিষ্ট্ৰিকৰ ভগাবুশত মোৰ জন্মস্থান তেতিয়া মই শৈশৱকালটো মই গাঁৱতে পঢ়া শুনা কৰিছিলোঁ শৈশৱকালৰ পৰা মই মেট্ৰিকলৈকে গাঁৱতেই পঢ়া শুনা কৰিছিলোঁ আৰু হায়াৰ ছেকেণ্ডেৰীৰ পৰা ডিগ্ৰীলৈকে মই যোৰহাটত আছিলোঁ তাৰপিছত ইউনিভাৰ্চিটিত পঢ়োঁতে মই ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰা পাছ কৰিছোঁ নাইণ্টি থ্ৰীত মই বাণিজ্য বিভাগৰ আছিলোঁ তাৰপিছত আপুনি সাহিত্য চৰ্চা বা কবিতা চৰ্চা আপুনি কেতিয়া আৰম্ভ কৰিছিলে সাহি ক'বলৈ গ'লে আচলতে সাহিত্য চৰ্চা বা কবিতা চৰ্চা স্কুল লেভেলৰ পৰাই কৰিছিলোঁ স্কুলত যেতিয়া আমাৰ কম্পিটিশ্যনবিলাক পাতিছিলে কবিতাৰ হওক গল্প হওক তাত অংশগ্ৰহণ কৰিছিলোঁ তেতিয়া মানে স্কুলৰ যিখন মেগাজিন ওলায় সেই মেগাজিনখনত প্ৰথম মোৰ লিখা কবিতা এটা ওলাইছিলে সৰু এটা কবিতা তাৰপিছত কলেজৰ মেগাজিনত লিখিছিলোঁ তাৰপিছত ইউনিভাৰ্চিটি যিখন আমাৰ মেগাজিন ওলাইছিলে তেনেকৈ লিখিছিলোঁ আৰু বাতৰি কাকতটোতো মাজে মাজে পঠিয়াওঁ তেতিয়াও প্ৰকাশিত হৈছিল শিশু আলোচনী মোচাকত তেতিয়া প্ৰকাশ হৈছিলে মোৰ কবিতা কেতিয়াবা মোৰ এনেকুৱা আছিলে মই ছদ্ম নামতো লিখিছিলোঁ তেতিয়া তেতিয়া কেতিয়াবা মোৰ নিজৰ ওপৰত সৰুতে বিশ্বাস এটা হেৰাই গৈছিল যে মোৰ কবিতাটো ভাল হোৱা নাই নেকি তেতিয়া মই মোৰ শ্যামলিমা নামৰ নাম কৰি মই স্বদ্ম নামত কবিতা লিখিছিলোঁ মুঠৰ পৰা আপুনি লেখা মেলা সৰুৰ পৰাই কৰিছিল হয় মানে স্কুলীয়া দিনৰ পৰাই কৰি আপুনি ইউনিভাৰ্চিটি কলেজ লেভেল ইউনিভাৰ্চিটি লেভেললৈকে আপুনি লেখা মেলা হয় লাহে মাজে মাজে কৰি থাকোঁ হয় তাৰপিছত মই এতিয়া সুধিব বিচাৰিছোঁ আপোনাৰ লিমাৰিক লিখাৰ কথাটো আপুনি লিমাৰিক এই কবিতাৰ এটা অংশ বুলি আমি জানো হয় এটা তাৰে এটা ষ্টাইল এই লিমাৰিক আচলতে কি আচলতে লিমাৰিক যে মই কেতিয়াবা লিখিম মই একদম প্ৰিপেয়াৰ নাছিলোঁ বা লিমাৰিক লিখিম বুলি মই সপোনতো ভবাও নাছিলোঁ এদিন মই ক'ৰবাত পঢ়িবলৈ পালোঁ ডক্টৰ মহেন্দ্ৰ বৰাদেৱৰ এটা লিমাৰিক তেতিয়া মই মানে সেই লিমাৰিকটোৰ প্ৰতি পঢ়িহে মই লিমাৰিক কি বস্তু মই তেতিয়াহে জানিছোঁ ময়ো আগতে নাজানিছিলোঁ লিমাৰিকনো কি যে মই মহেন্দ্ৰ বৰাদেৱৰ প্ৰথম যিটো লিমাৰিক পঢ়িছিলোঁ আপোনাৰো হয়তো ভাল লাগিব মই প্ৰথম কোনটোক লিমাৰিক পঢ়ি পোৱা লিকা লিমাৰিক লিমাৰিকৰ প্ৰতি আকৃষ্ট হৈছিলে মই সেই কথাটো ক'ব বিচাৰিছোঁ ডক্টৰ মহানদেৱৰাদেৱৰ সেই লিমাৰিকটো মই ক'ত পঢ়িছিলোঁ একচুৱেলি মই পাহৰি গৈছোঁ হয়তো কোনোবা এখন মেগাজিনত পঢ়িছিলোঁ চাগে সেই সেই লিমাৰিকটো হৈছে এৰিয়াৰ দুহেজাৰ তিনিশ পঁচিছ পায়ে মই কিনি ল'লোঁ মিঠা কিচমিচ লিপষ্টিক স্ন' কিনি মিছেছৰ বাম্বে আনি ঘৰতে আহি দেখিলোঁ বিয়া কৰোৱাই নাই ইচ ইছ মানে পাঁচশাৰীতে যেতিয়া মই দেখিলোঁ এইটো ইমান এটা সুন্দৰ কবিতা তেতিয়া দেখিলোতো লিমাৰিক এইটো দেখোন ছন্দতে আৱদ্ধ এই এই পাঁচশাৰী কবিতাটোৱে দেখোন এখন জগতলৈ আমাক লৈ এখন মানে গল্প এটালৈ লৈ যাব পাৰে সেইটো লিখিলে হয়তো কেইবাটাও পৃষ্ঠা হ'ব মই ভাবিলোঁ মই দেখোন এনেকৈ লিখিব পাৰিলে বৰ ভাল কথা হ'ব তেতিয়া মই বহুত চেষ্টা কৰিলোঁ প্ৰথমতে চেষ্টা কৰোঁ নাই কাগজত লিখোঁ ফালি যাওঁ কাগজত লিখোঁ ফালি যাওঁ মোৰ নিজৰে পচন্দ হোৱা নাই যে নতু মোৰ ভাল হোৱা নাই তেনেকুৱা লাগিল তাৰপিছত মই ছ'চিয়েল মিডিয়াৰ লগত যেতিয়া মই পৰিচয় হ'লোঁ বুলি কওঁ আচলতে তেতিয়াৰ পৰাহে মই লিমাৰিকৰ জগতখনত মানে জগতত সোমাইছোঁ বুলি ক'ব পাৰোঁ ক'ভিড পিৰিয়ডত যেতিয়া দুহেজাৰ সোতৰ চনৰ পৰা আচলতে মই লিমাৰিকৰ চৰ্চা কৰিছোঁ সেইবুলি ক'ব লাগিব দুহেজাৰ সোতৰ চনত যেতিয়া মই ছ'চিয়েল মিডিয়াৰ লগত পৰিচয় মোৰ ফেচবুক একাউণ্টটো যেতিয়া মোৰ ল'ৰাজনে খুলি দিলে তেতিয়া মই দেখিলোঁ মোৰ লিমাৰীক প্ৰথমতে এটা মই প'ষ্ট কৰিলোঁ তেতিয়া দেখিলোঁ ৰাইজে দেখোন ভাল পাইছে মোক উৎসাহ যোগাইছে তেতিয়া উৎসাহ যোগাৰ মই নেক্সট ডেৰ আকৌ এটা মোৰ মনলৈ আহি গ'ল মই সেইটোও লিখিলোঁ তেনেকৈ বাৰে বাৰে মোৰ পাঠকসকলে মানে লিমাৰিকৰ প্ৰতি তেওঁলোকে দেখোন ভাল পাইছে মোৰ উৎসাহ বাঢ়ি গ'ল সেই উৎসাহটো বাঢ়ি যোৱাৰ লগত স্বতঃস্ফূৰ্তভাৱে মোৰ লিমাৰিকটো ওলালে কিন্তু লিমাৰিকটো কি বস্তু তেতিয়ালৈকে মই গভীৰলৈ যোৱাই নাছিলোঁ মোৰ স্বতঃস্ফূৰ্তভাৱে মোৰ লিমাৰিকটো আহিছে মই লিখি গৈছোঁ ৰাইজে ভাল পাইছে মোৰো ভাল লাগিছে তেনেকৈহে আচলতে মই লিমাৰিকটো লিখিছিলোঁ পিছতে পঢ়িছোঁ লিমাৰিকৰ বিষয়ে ইণ্টাৰনেটত চালোঁ অ' লিমাৰিকটো দেখোন এইটো বেলেগৰ দেশৰ পৰা অহা প্ৰথমতে তেতিয়া এইটো এই বুকে এই বুক অফ ননচেঞ্চ নামৰ পুথিৰ জৰিয়তে এডৱাৰ্ড লিয়েৰে এই ধাৰাটো লিখিছিল আমাৰ আমাৰ অ অসমীয়া সাহিত্যলৈ এইটো আমদানি কৰিছিল ডক্টৰ মহেন্দ্ৰ বৰাদেৱে তেতিয়া তাৰপিছৰ পৰা যেতিয়া ইণ্টাৰনেটত পঢ়িলোঁ আৰু কিতাপ বিচাৰিলোঁ দেখোন কি লিমাৰিকৰ কিতাপ নাই ক'তো পাবলৈ নাই তেতিয়া চালোঁ এইখন লিমাৰিকৰ কিতাপনো মই ক'ত পাম তেতিয়া মই পঢ়া শুনা কৰি গম পালোঁ যে এই নদীয়েদি নামৰ এখন লিমাৰিকৰ কিতাপ ডক্টৰ মহেন্দ্ৰ বৰাদেৱে লিখিছে সেইখন মই বিচাৰিলোঁ কিন্তু আজিলৈকে সেইখন মই বিচাৰি পোৱা নাই ইণ্টাৰনেটতো যিখিনি পাইছোঁ সেইখিনিয়ে পঢ়িছিলোঁ সেইটো তেনেকৈ ধৰণেই মই লিমাৰিকৰ প্ৰতি আকৃষ্ট হ'লোঁ আৰু তেনেধৰণে লিমাৰিক লিখি গৈ আছোঁ কিন্তু লিমাৰিকৰ বিষয়ে ক'ৰবাত পঢ়ি মই যে লিমাৰিক লিখিছোঁ সেইটো মোৰ নহয় মই স্বতঃস্ফূৰ্তভাৱে যি ওলাইছে সেয়াই লিখি গৈছোঁ কিন্তু পাঁচশাৰীতে তেতিয়া আৱদ্ধ হৈ গৈছে ছন্দতে আৱদ্ধ হৈছে লিমাৰিক লিখাৰ এটা নিয়ম আছে এনেই আমি লিমাৰিক লিখিব নোৱাৰোঁ সেই পাঁচশাৰীতে লিখিবই লাগিব লিমাৰিকটো আৰু প্ৰথম পাঁচ ষাৰীত হ'বই লাগিব অঁ পাঁচশাৰীত মানে চন্দও মিলিব লাগিব প্ৰথম শাৰী দ্বিতীয় শাৰী আৰু পঞ্চম শাৰীৰ ছন্দে হ'ব লাগিব তৃতীয় আৰু চতুৰ্থ শাৰীৰ ছন্দে হ'ব লাগিব প্ৰথম ঠাৰিত থাকিব লাগে চৈধ্যটা আখৰ দ্বিতীয় ঠাইত থাকিব লাগিব চৈধ্যটা আখৰ তৃতীয় ঠাইত থাকিব লাগিব আঠটা আখৰ চতুৰ্থ ঠাইত থাকিব লাগিব আঠটা আখৰ আৰু পঞ্চম ষাইত থাকিলে থাকিব লাগিব চৈধ্যটা আখৰ অৰ্থাৎ প্ৰথম ষাৰীত দ্বিতীয় ষাৰী আৰু পঞ্চম ষাৰীৰ ছন্দ মিলিবই লাগিব আৰু তৃতীয় আৰু চতুৰ্থ শাৰীৰ ছন্দ মিলেহে লিমাৰিক হ'ব কিন্তু তাতে এটা কথা হাস্য আৰু ব্যংগ্যচিত্ৰ এখন ফুটাই তোলাটো বৰ মহত্বপূৰ্ণ কথা আমি যদি তাত হাস্যচিত্ৰখন ফুটাই উঠিব পাৰোঁ যদি ব্যংগচিত্ৰখন ফুটাই উঠিব নোৱাৰোঁ সেইটো আমি লিমাৰিক বুলি ক'ব নোৱাৰিম সেইটো মানে চন্দ মিলোৱা এটা কবিতা বুলিহে ক'ম পাছশাৰী ব্যংগচিত্ৰখন থাকিবই লাগিব লিমাৰিকত মানুহে হাঁহিব লাগিব মই হাঁহি উঠাকে পাছশাৰীতে এখন ছবি ফুটাই উঠিব লাগিব সেইটোহে আচলতে লিমাৰিক অসমত লিমাৰিকৰ লিখোতে মহেন্দ্ৰ বৰা চৰাবাদীয়ে আৰু আৰু কোন আছে আছে মহেন্দ্ৰ বৰাদেৱেও বহুত লিখা নাছিলে লিমাৰিক তেতিয়া তাৰপিছত নৱকান্ত বৰুৱাই লিখিছে মহেন্দ্ৰ বৰাদেৱৰ আমি লিমাৰিকবিলাক দেখিলে দেখোঁ যে সেই লিমাৰিকৰ গোটেই নীতি নিয়মখিনি মানি চলিছে কিন্তু মহেন্দ্ৰ বৰাদেৱ নৱকান্ত বৰুৱাদেৱৰ লিমাৰিকত দুই এটা লিমাৰিকত হিন্দেৰি হৈছে ছন্দ মিলাবলৈ যাওঁতে আৰু ময়ো হয়তো লিমাৰিক লিখোঁতে প্ৰত্যেকটোতে ছন্দ মিলিছে কিন্তু আখৰৰ সীমাবদ্ধতাটো দুই এটা লিমাৰিকত হয়তো ময়ো মানে মেইনটেইন কৰিব পৰা নাই মানে কি হয় ছন্দ মিলাবলৈ যাওঁতে দুই এটা আখৰৰ হিন্দেৰি কেতিয়াবা হয় তথাপিও মই ৰাইজে সেইটো লিমাৰিক বুলিয়ে ধৰে আপুনি বিভিন্ন মাধ্যমত লিমাৰিক লেখি ইতিমধ্যে জনপ্ৰিয়া অৰ্জন কৰিছিলে আৰু সেইটো ভাবি আপুনি আপোনাৰ যিখিনি সংগৃহীত বা যিখিনি আপোনাৰ সৃষ্টিৰাজি যিখিনি আপোনাৰ লিমাৰিক সেইখিনি এখন পুথিৰ আখৰত আপুনি প্ৰকাশ কৰিব হয় প্ৰকাশ কৰি এই বিষয়ে জনাওকচোন আপুনি বিভিন্ন মাধ্যমত আপুনি যিবিলাক প্ৰকাশ কৰিলে পেপাৰেটোৱে হওক বা সামাজিক মাধ্যমত হওক হয় আৰু পৰৱৰ্তী পৰ্যায়ত এখন পুথিৰ আকাৰত আপোনাৰ কি কাৰণে প্ৰকাশ কৰি উলিয়াবলৈ আপোনাৰ মনটো গ'ল আৰু দেখিলোঁ নামটো আপুনি এটা সুন্দৰ নাম লিমাৰ লিমাৰিক হয় সেইটো এটা বৰ সুন্দৰ নাম গতিকে এইটো কি ভাবি আপুনি কৰিলে কামখিনি প্ৰথমতে কওঁ কেনেকৈ মই কিতাপখন উলিয়ালোঁ প্ৰথমতে মই এটা দুটাকৈ লিমাৰিক লিখি আছিলোঁ স্বতঃস্ফূৰ্তভাৱে মোৰ মনৰ পৰা ওলাই যায় ক'ৰবাত মই এখন ফুৰিবলৈ গৈছোঁ কিবা এখন মই গাঁৱলীয়া ছবি দেখিলোঁ পটককৈ মোৰ মনলৈ লিমাৰিকটো আহি গ'ল মই পটককৈ লিখি গ'লোঁ আজিকালি সুবিধাও হ'ল মোবাইলতে লিখি যাওঁ মই কোনো কাগজ কলমলৈ লিমাৰিক লিখা নাছিলোঁ কাগজ কলমতে লিখি যাওঁ তেনেকৈ প'ষ্ট কৰোঁ তেতিয়া বন্ধুসকলে দেখোন মোক অঁ উৎসাহ দিয়ে ভাল হৈছে তোমাৰ লিমাৰিকটো আৰু লিখা আৰু লিখা প্ৰত্যেকৰে তেতিয়া লিখোঁতে লিখোঁতে হাণ্ড্ৰেড হ'ল টু হাণ্ড্ৰেড হ'ল তেতিয়া মোক সামাজিক মাধ্যমত ফেচবুকৰ বন্ধু বান্ধৱীয়ে ক'লে যে ইমানখিনি যেতিয়া লিমাৰিক হ'ল এটা সংকলন কিয় নকৰা সংকলন কৰা তেনেকৈয়ে মানে মোক তেওঁলোকে উৎসাহ যোগালে মোৰ ঘৰৰ মানুহে উৎসাহ যোগালে যে এইখিনি লিমাৰীক যদি আমি এসময়ততো নাথাকিম আমাৰ মৃত্যু হ'ব এদিন তোমাৰ লিমাৰিকখিনি ভাল হৈছে তুমি এই সংকলনটো কৰি যোৱা পৰৱৰ্তী প্ৰজন্মৰ কাৰণে এই লিমাৰিক বস্তুটোতো কি তেওঁলোকে জানিব থাকি যাব তেনেকৈ ক'লে তেতিয়া মই আলোচনা কৰিলোঁ হয় লিমাৰিকখিনি মই লিখি যাওঁ নহ'লে কোনোবাই হয়তো আজিকালি এনেকুৱাও হয় যে মোৰ লিমাৰিক কোনোবাই মই যদি সংগ্ৰহ কৰি নথওঁ কোনোবাই মোৰ লিমাৰীক লৈ নিজৰ নামতো প্ৰকাশ কৰি দিব পাৰে তেনেকুৱাও ভাবিলোঁ বহুত হয় সেইকাৰণে মই ভাবিলোঁ যে মই সংগ্ৰহ যদি কৰি থওঁ তেতিয়া বহুতেই গম গম পাব যে এইখিনি মোৰেই লিমাৰিক তেতিয়া মই ভাবিলোঁ লিমাৰিকৰটো কলেবৰটো কথা চিন্তা কৰিলোঁ বহুতে ক'লে যে টু হাণ্ড্ৰেডত আপোনাৰ কম হ'ব কিতাপখন সৰু হ'ব তেতিয়া মই ভাল পালোঁ ৰাইজে বিচাৰিছে তেতিয়া মই আৰু লিখিলোঁ কেতিয়াবা প্ৰত্যেক দিনেই লিখি গৈছোঁ তেনেকৈ মোৰ থ্ৰী হাণ্ড্ৰেড ফ'ৰ হাণ্ড্ৰেড হৈ গ'ল তেতিয়া মই যিবিলাক ব্যক্তিগত বিষয় লৈ লিখিছোঁ সেইবিলাক লিমাৰিক মই মোৰ লিমাৰ লিমাৰিকত ভৰোৱা নাই কাৰণো ব্যক্তিগত বিষয়টোত মানুহে নিজে সোমাই যাব নোৱাৰিব পাঠকে যি যিবিলাক বিষয়ত নিজকে সোমোৱাই ল'ব পাৰিব মই সেইবিলাক বিষয় গোটেইখিনি গোটালোঁ গোটাই লৈ দেখিলোঁ তেতিয়া থ্ৰী হাণ্ড্ৰেড ছিক্সটি হ'ল থ্ৰী হাণ্ড্ৰেড ছিক্সটি লৈয়ে মই এইখন লিমাৰ লিমাৰিকখন লিখিছিলোঁ মই আপোনাক দেখাইছোঁ লা হয় থ্ৰী হাণ্ড্ৰেড আৰু থ্ৰী হাণ্ড্ৰেড ছিক্সটি এটা মই লিখিলোঁ তাৰে যিখিনি মোৰ ব্যক্তিগত বিষয় আছিলে সেইখিনি মই আঁতৰাই দিলোঁ সেইখনেই হৈছে সেইখন গ্ৰন্থ সংকলন লিমাৰ লিমাৰিক কাভাৰটো বৰ ধুনীয়া হৈছে যিটো কাভাৰ ফটো দিছে হয় কভাৰ ফটো খনো মই এজনৰছো এ তেওঁ দীপ তেওঁৰ নামটো উল্লেখ কৰিব বিচাৰিছো ৰাইজেও জানিব তেওঁ দীপ জ্য়ো তালুকদাৰ গুৱাহাটীৰ হয় তেখেতক মই তেখেতে খুব সুন্দৰ আৰ্ট কৰে কাৰণ তেখেতৰ নাম নল'লে ভুল হ'ব তেওঁ মই ক'লোঁ যে আপোনাৰ মোৰ এনেকুৱা ধৰণে মোক এখন বেটুপাত লাগে দীপজ্যোতি তালুকদাৰে লিমাৰ লিমাৰিকৰ বেটুপাতটো আঁকি দিছে এতিয়া মানে এনেকুৱা আছে ছোৱালী এগৰাকী দিছে তাইক খুব কিবা এটা কৈ আছে আৰু তলতে নামটো দিছে লিমাৰ লিমাৰিক ছোৱালীজনীয়ে যেন লিমাৰ হৈ পেলাই কথাখিনি কৈ আছে হয় হয় এনেকুৱা এটা ভাৱ হৈছে যেন লাগিছে মই নাজানো মই এতিয়া চাই মোৰ তেনেকুৱা এটা ভাৱ হৈ আছে গতিকে এটা কথা দৰ্শকসকল ইয়াত মই এই গ্ৰন্থখন সংকলন মই পঢ়িছিলোঁ কেইবাটাও খুব ভাল লাগিছিলে মই আচলতে এটা দুটাৰ কাৰণে চকু ফুৰাইছিলোঁ কিন্তু পঢ়ি ইমান ইণ্টাৰেষ্ট লাগি গ'ল যে মই কেইবাটাও পঢ়িলোঁ তাৰপিছত আৰু পঢ়ি বৰ ইণ্টাৰেষ্ট লাগিলে আৰু মানে তেখেতে যিটো কথা ক'লে যে ইয়াত হাস্যমংগৰ সমল থাকিব লাগিব ময়ো আচলতে লিমাৰিকৈ সম্পৰ্কে ইমান কথা ইয়াতো নাছিলোঁ নাজানিছিলোঁ আচলতে কিন্তু এইখন পঢ়িহে গম পালোঁ তাৰপিছত বহুত ভাল লগাৰ কাৰণে আমি এটা ভাবিলোঁ অনুষ্ঠান কৰিব লাগে আজি সেইকাৰণে এইয়া বাৰ্তালাপ অনুষ্ঠান এই মিনাক্ষী গগৈকৰ যোনে এই এইখন গ্ৰন্থ সংকলন তেখেতে প্ৰকাশ কৰি উলিয়াইছে পোলোক দৰ্শকসকলক আমি দেখাওঁ আৰু লিমাৰিকৰ বিষয়ে অকণমান আকৃষ্ট কৰক আপোনালোকে আৰু এই এইটো এই এই মাধ্যমটো আপোনালোকে ভাল পাওক আৰু পঢ়ক সেইটো কাৰণেই আমি এইটো বিশেষ অনুষ্ঠান আপুনি ইয়াৰ কেইটামান ভাল যদি হেৰি পঢ়ি দিয়ে হয় মই পঢ়ি দিম তাৰ আগতে এটা কথা সুধিম এইখন কেতিয়া গ্ৰন্থ আপুনি প্ৰকাশ মানে প্ৰকাশ কৰি তাৰ আগতে মই আৰু এটা কথা সুধিম লিমাৰ লিমাৰিক নামটো কিয় হ'ল মই সেই কথাটো কৈ ল'ব বিচাৰিছো হয় মোৰ মানে ঘৰুৱা নামটো হৈছে পপুলাৰ এটা নাম লিমা মানে বেছিভাগ মানুহে মোক আগতে লিমা বুলিয়ে জানে মিনাক্ষী গগৈ কোৱাৰ মোৰ পোচাকী নাম বুলি কৈছোঁ মোৰ ঘৰুৱা নামটো লিমা যেতিয়া মই লিমাৰীকখিনি লিখি গৈ আছো লিমাৰীক লিখি গৈ আছো তেতিয়া মোৰ ঘৰৰ মানুহে মানে যেতিয়া ভাল হয় তেতিয়া মোক কথাটো ভাল হৈছে বুলি নকয় ৰাইজেহে কয় ভাল হৈছে বুলি ঘৰৰ মানুহে যেতিয়া মোৰ ভুলটো হয় তেতিয়া কিন্তু লগে লগে উনুকিয়াই দিয়ে সেয়া হৈছে মোৰ বাইদেউ মানে ভালটো যেতিয়া যেতিয়া তাই একো নকয় তেতিয়া মই জানো মোৰ লিমাৰিখটো ভাল হৈছে যেতিয়া মোৰ লিমাৰিখটো বেয়া হয় তেতিয়া লগে লগে ফোন কৰে তেতিয়া মোৰ বাইদেৱে ক'লে যে তই ইমানখিনি লিমাৰিখ লিখিলি এটা নিজস্ব নাম দে তোৰ নামটোৰ লগতো মিলি যাব ঘৰুৱা নামটো যিহেতু লিমা তই লিমাৰ তোৰ লিমাৰ লিমাৰিকখিনি লিমাৰ লিমাৰিক হিচাপে লেখ তেতিয়া মোৰ বাইদেৱে যেতিয়া ক'লে মোৰ বাইদেৱে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ৰসায়ন বিভাগৰ প্ৰফেচৰ হয় তেখেতে মোক যেতিয়া ক'লে যে তোৰ নিজস্ব নাম এটা থাকিলে ভাল হ'ব তেতিয়াৰ পৰা মই মোৰ লিমাৰিকখিনি লিমাৰ লিমাৰিক হিচাপে লিখিবলৈ ল'লোঁ সেইকাৰণে মোৰ কিতাপখন মই লিমাৰ লিমাৰিক বুলি প্ৰকাশ কৰিলোঁ আৰু এইখন প্ৰকাশ কৰিছে আমাৰ বৰপথাৰ শাখা সাহিত্য সভাৰ ডিব্ৰুগড় বৰপথাৰ শাখা সাহিত্য সভাৰ ডা বিংতিতম অধিৱেশনৰ মই এইখন উন্মোচন কৰিছিলে মই এটা কথা প্ৰকাশ কোনোবা কিবা কৰিছে এখেতে আমাৰ প্ৰহ্লাদ চন্দ্ৰ তাছাচাৰে মোৰ এই আগ কথাটো লিখি দিছিলে তেখেতে মোৰ লিমাৰিকখিনি পঢ়ি খুব ভাল পালে তেতিয়া কৈছে তোমাৰ কিতাপখনৰ আগ কথা দি ময়ে লিখি দিম মই তেতিয়া খুবেই ভাল পালোঁ হয় ছাৰ মই আপুনি লিখি দিলেতো মই খুবেই সুখী হ'ম তেওঁ ব্যস্ততাৰ মাজত ক'বলৈ মই বেয়া পাইছিলোঁ কিন্তু তেওঁ লিমাৰিকখিনি পঢ়ি ইমান মোক ভাল পালে তাৰপিছত ফোনত ক'লে তোমাৰ কিতাপখন যেতিয়া প্ৰকাশ কৰি উলিয়াবা মোক ক'বা তেতিয়া মই ক'লোঁ যে ছাৰ আপুনি মোক আগ কথাটোৱেই লিখি দিব তেতিয়া ছাৰে ক'লে মইতো ভাবিছিলোঁৱেই তোমাৰ আগ কথাটো লিখি দিয়ে কিতাপখনৰ আগ কথাটো মই লিখি দিম বুলি মই তেতিয়া খুব সুখী হ'লোঁ প্ৰহ্লাদ চন্দ্ৰত আচা ছাৰে মোৰ আগ কথাটো লিখি দিলে খুব ভাল খুব ভাল আৰু আচলতে এইখন মই উৎসৰ্গা কৰিছোঁ মোৰ বন্ধু বান্ধৱীসকললৈ কিয়নো তেওঁলোকৰ উৎসাহ নোপোৱা হ'লে মই লিমাৰীক লিখিবই নোৱাৰিলোঁহেঁতেন এই কথাটোকে মই সুধিব বিচাৰিছোঁ আচলতে সময়ে সময়ে এটা এটা স্থাপিত যিটো এটা মনৰ ভাৱ হয় যিটো সোমাই থাকে সেইটোৱে প্ৰকাশ বনি প্ৰকাশ নহয় জানো সেইটোৱে এটা এটা ৰূপ আকাৰত আপুনি প্ৰকাশ কৰোঁ প্ৰকাশ কৰিছে যাক কোৱা হৈছিল লিমাৰিক হয়তো আপুনি নাজানিছিলে যে এই এনেকুৱা ধৰণৰ লিখনিবিলাক লিমাৰিক এটা তাৰ হেৰি আছে আখ্যা আছে এটা স্থান আছে আৰু আপুনি এইবিলাক লেখা যিবিলাক কৰি আছে এইবিলাক এই মহেন্দ্ৰ বৰা ছাৰে লিখা এইটোৰ লগতে মানে প্ৰায় ষ্টাইলটো মিলি আছে আৰু এইটো লিমাৰিক হয় পিছলৈ আপুনি গম পালে এই স্থূপিত যিবিলাক আপুনি প্ৰকাশ কৰি কৰি উলিয়ালে সময়ে সময়ে পৰৱৰ্তী কালত সময়ত গৈ পেলাই এখন গ্ৰন্থ সংকলনৰ আগত প্ৰকাশ পালে এতিয়া আমি আশা কৰিম দৰ্শকসকলে বাট চাই আছে নিশ্চয়কৈ যে ইয়াৰ পৰা মানে ভাল ভাল কেইটামান আমি শুনোচোন কেতিয়া ক'ব কেতিয়া ক'ব মই এতিয়া দৰ্শকসকল তেখেতক মই ইয়াৰ পৰা বাচক বনীয়া কেইটামান লিমাৰিখ তেখেতক আমি ক'বলৈ অনুৰোধ জনাইছো পাঠ কৰি দিবলৈ অঁ ঠিক আছে মই আচলতে মই নিজে লিখিছোঁ বুলিয়ে নহয় মই নিজে লিখাখিনিতো নিজে ভাল পামেই নহয় জানো গোটেইখিনিয়ে মই ভাল পাওঁ আগতে আপুনি দৰ্শকসকলক কিবা ক'ব নেকি সম্পৰ্কত মই দৰ্শকসকলক ক'ব বিচাৰিছোঁ আপোনালোকে লিমাৰীক পঢ়ক কবিতা বহুতেই লিখে গল্প বহুতেই লিখে প্ৰবন্ধ লিখাও মানুহ ঢেৰ কবিতা লিখা মানুহটোতো হাজাৰ বিজাৰ কিন্তু লিমাৰীক লিখা মানুহ খুব কম আৰু লিমাৰিক আপোনালোকে পঢ়ক লিমাৰিক লিখক আৰু হাস্য আৰু ব্যংগচিত্ৰখন যাতে লিমাৰিকত ফুটি উঠে লিমাৰিকৰ বিধি নীতি নিয়ম মানি আপোনালোকেও লিখিবলৈ চেষ্টা কৰক পৰৱৰ্তী প্ৰজন্মৰ কাৰণে আমাৰ অসমীয়া সাহিত্যত এইটো এটা অমূল সম্পদ হ'ব সম্পদ হ'ব এই হাস্যমংগ ৰূপটো এতিয়া আপোনালোকে এই এতিয়া শুনিবলৈ গৈ চাওক আপুনি কেইটামান ইয়াৰ বাচক বনিয়ে আপোনাৰ কেইটামান আচল কথা ইয়াৰ একো একোখন ছবি প্ৰতিচ্ছবি দাঙি ধৰে হাস্য বেংগৰ বিভিন্ন ৰূপ বিভিন্ন কাল স্থান কাল বুলি কওঁ আমি সেইবিলাক তেখেতৰ ইয়াত পৰিস্ফুট হৈ খুব সুন্দৰভাৱে মই যেতিয়া পঢ়িছিলোঁ কেইবাটাও তেতিয়া মই অনুভৱ কৰিছিলোঁ আচল কথা আৰু হাঁহিও উঠে বেংগ বেংগৰূপ আছে তাৰ তেনেকুৱা কেইটামান তেখেতক বাচকমণি কেইটামান মই পঢ়ি দিবলৈ অনুসৰি মই কেইটামান নিবাৰীক দৰ্শকসকলৰ কাৰণে পঢ়ি দিছোঁ মই আশা কৰোঁ লিমাৰ লিমাৰিক পঢ়ি আপোনালোকে আনন্দ পাব গোটেইখিনি লিমাৰিক আপোনালোকে কিতাপখনতে পাব পঢ়িব বুলি মই আশা কৰিলোঁ আপোনালোকলৈ মই লিমাৰ লিমাৰিকখন আগবঢ়াই দিছোঁ তাৰে কেইটামান আপোনালোকে যাতে ভাল পায় আকৃষ্ট হ'ব পাৰে তেনেকুৱা ধৰণৰ লিমাৰিক কেইটামান মই বাছনি কৰি গাই দিছোঁ মই বিভিন্ন পৰিস্থিতিতো লিমাৰিক লিখিছোঁ বাস্তৱ জীৱনক লৈহে মই লিমাৰিক লিখিছোঁ দেই মানে বাস্তৱক আধাৰ কৰি নল'লে আমাৰ সাহিত্যৰ সৃষ্টি আধৰুৱা হৈ ল'ব বুলি ভাবোঁ কল্পনা কৰি আমি সাহিত্য লিখি চৰ্চা কৰিব নোৱাৰোঁ আমি বাস্তৱ জীৱনক লৈয়ে আমি লিমাৰিক লিখিব লাগিব মই প্ৰত্যেকটো লিমাৰিক বাস্তৱ জীৱনলৈ লিখিছোঁ যি দেখিছোঁ সঁচা ছবি হয় যি দেখিছোঁ মই সেয়ে লিখিছোঁ এইটো মই আলি আই লিগাঙক লৈ লিখিছিলোঁ এইটো মোৰ বহুতেই ভাল পায় বা মোৰো এইটো প্ৰিয় লিমাৰিক তই দিলি মোক আলি আই লিগাঙৰ খবৰ তই দিলি মোক আলি আলিগাঙৰ খবৰ উজুতীয়াই আহিলোঁ বাটৰ জাবৰ আপঙৰ ৰাগী লাগি সন্মুখতে তোক দেখি পাহৰি লুকাব খোজা মনৰ খবৰ তাৰপিছত চাব তোকে চাই কটা মাজি লৃগাঙৰ ৰাতি তোকে চাই কটা মাজি লৃগাঙৰ ৰাতি শুকাবনি দিবি মোৰ আপঙৰ বাটি ঐনিতমৰ সুৰে সুৰে গুমৰাগৰ তালে তালে বুকুৱেদি গৈছে মোৰ পিৰিতিৰ নদী এইটো প্ৰেম বিষয়ক লিমাৰি ইয়াতে এখন আলিয়া লিঙাঙৰ গোটেই ছবিখন ফুটি উঠিছে হয় তাত মানে যদি আমি আপুনি ব্যাখ্যাতো আপুনিয়ে কৰিব নাই আলিয়া লিগাঙৰ সময়ত যিসকল লিগাঙত উৎসৱ পাৰ্বণ যেতিয়া উৎসৱত তেওঁলোকে অনুষ্ঠিত কৰে সেই লিগাঙৰ এটা আনন্দমুখৰ পৰিৱেশৰ মাজৰ এটা আনন্দমুখৰ ছবি ডেকা গাভৰুৰ ছবি আছে ডেকা গাভৰুৰ ছবি মই নদীক লৈ লিখিছোঁ ঠিক ধৰি লওক মই দিচাঙৰ দিখৌৰ পাৰত আমি সৰু আগতে ভাল লাগে তেতিয়া মোৰ এটা লিমাৰিক মনলৈ আহে মানে কথাখিনি মনলৈ আহিলে তেতিয়া মই লিমাৰিক হিচাপে লিখিছোঁ দিচাঙৰ সুঁতে খুঁতে নাও বাই যাওঁ দিচাঙৰ সুঁতে খুতে নাও বাই যাওঁ বথাৰ চেৱে চেৱে ঐনিতম গাওঁ দূৰৈত চাপৰি কঁকালত গাগৰি বতাহে কোবাই থকা কণেঙক চাওঁ আৰু এটা দিচাঙৰ পকনীয়া ধৰিব নোৱাৰি দিচাঙৰ পকনীয়া ধৰিব নোৱাৰি মিচিং গাভৰুৰ মন বুজিব নোৱাৰি চানেকি থাকে চকুত মৰম সাঁচে বুকুত নাম কাৰ লিখা আছে পঢ়িব নোৱাৰি এইটো মই মিচিং গাভৰুৰ নিজে এগৰাকী মিচিং গাভৰু হৈ আচলতে কথাষাৰ লিখিছে যেন লাগিছে হয় নিজৰ মনৰ অনুভূতিখিনি প্ৰকাশ কৰিছে নে কি সুন্দৰকৈ তেখেতে প্ৰকাশ কৰিছে দৰ্শকসকলে লাহে লাহে নিশ্চয়কৈ আপোনালোকে তেখেতৰ লিমাৰিকৰ মাজত সোমাই গৈ আছে আৰু এটা আপুনি হয় মই শাহু বোৱাৰীক লৈ বহুত বাৰীক লিখিছোঁ বেছিভাগ এই মাৰীক শাহু বোৱাৰীক লৈ বুলি আমি ক'ব পাৰোঁ কিয়নো শাহু বোৱাৰী সম্পৰ্কটো বোলে দেৱতায়ো হেনো ক'ব নোৱাৰে নহয়নে বাৰু খুবেই ভাল খুবেই বেয়া এইবুলিও ক'ব পাৰোঁ কোনোবাই হয়তো নহয় বুলি ক'ব পাৰে কিন্তু প্ৰত্যেকৰ ক্ষেত্ৰতে খুবেই ভাল সম্পৰ্ক কিন্তু খুবেই কেতিয়াবা বেয়া নহয়নে বাৰু ঠিক মই শাহু বোৱাৰীক লৈ এই মাৰীক বহুত লিখিছোঁ তাৰে কেইটামান মই পঢ়িছোঁ পূজাৰ সময়ত ধৰি লওক এটা ঘৰখনত কেনেকুৱা এটা পৰিস্থিতিৰ সৃষ্টি হৈছে শাহু বোৱাৰী পুত্ৰ কতো নাই শাৰদীয় উদুলি মুদুলি কতো নাই শাৰদীয় উদুলি মুদুলি পূজাৰ বতৰতো সেমেকা গধূলি বোৱাৰীৰ ফুলামুখ শাহুৱে নাপায় সুখ দুয়োজনীয়ে এ খুন্দা লাগিলে কি জানি দুই চল চাই পুত্ৰই কঠীয়াকৈ পাৰোঁ চল চাই ভাবিলে পুত্ৰই কঠীয়াকৈ পাৰোঁ ভণ্টি ঘৰলৈকে এপাক যাব পাৰোঁ পত্নীৰো ভাগিব ভেটা মাকেও নলগাই লেঠাহ এনেকৈ সম্বন্ধবোৰ ফৰকাল কৰোঁ তিনি তিনিওকে লগ পাই জীয়েকে ক'লে তিনিওকে লগ পাই জীয়েকে ক'লে মা তুমি দুদিনমান থাকা তেনেহ'লে মাকেও মাৰিলে হাঁহি আছিল তাকেই ভাবি পশিকলৈ আটাই সুযোগ এটা পালে আৰু এতিয়া আমি বৰ্তমান পৰিস্থিতিক লৈ লিখিছোঁ দেই বৰ্তমান পৰিস্থিতিত আমাৰ পেচাটো কেনেকুৱা হ'ব লাগে আমি ল'ৰা ছোৱালীক কেনেকুৱা ধৰণে হেঁচা হেঁচা দিওঁ এই সেইটো পৰিস্থিতিক লৈ লিখিছোঁ সামাজিক পৰিস্থিতিলৈ ঠেলি সেঁচি পঢ়িবলৈ নপঠাবিয়াই ঠেলি হেঁচি পঢ়িবলৈ নপঠাবিয়াই কটা চিঙা দেখিলেই মোৰ মূৰটো ঘূৰাই তেজ ধুব লাগিব মঙহ চিলাব লাগিব ৰঙা জোখ চিন্তু কপালত এনেই নাপায় মানে ডাক্তৰ হ'লেই ল'ৰা ছোৱালীক খুবেই ডাক্তৰ হোৱাটো বিচাৰে মাক দেউতাকে পৰিস্থিতিটো কেনেকুৱা হয় মই সেই প্ৰস্তুতিলৈ লিখিছিলোঁ বহুতে তেতিয়া মই তেতিয়া মই আৰু এটা কথা মনলৈ আহিলে দাঁতৰ ডাক্তৰ হ'লে কি হ'ব দাঁতৰ ডাক্তৰ হ'বলৈ ভাল যেন লাগে দাঁতৰ ডাক্তৰ হ'বলৈ ভাল যেন লাগে বৰ বেছি জঞ্জাল নাই যেন লাগে মৃত্যুমুখী ৰোগী নাই মাৰ খোৱাৰ ভয় নাই পেলনীয়া দাঁতবোৰহে উঘালিব লাগে আইন পঢ়িলে কি হ'ব শুনিব দেই আইনকে পঢ়ি মই ওকালতি কৰিম আইনকে পঢ়ি মই ওকালতি কৰিম ৰাইজৰ বিবাদকে নিষ্পত্তি কৰিম পুৱাতে উঠি লৈ কলাকোট পিন্ধি লৈ সকলোৰে কণ্ডল হওক বুলি প্ৰাৰ্থনা কৰিম কণ্ডল নহ'লে জানো আইন চলিব আমি শিক্ষকসকলেহে হ'লে কি হয় স্কুলৰ শিক্ষক হ'বলৈ মন মোৰ আছে স্কুলৰ শিক্ষক হ'বলৈ মন মোৰ আছে ল'ৰাৰ পৰা বুঢ়ালৈকে সন্মান যাচে চাকৰিৰ নিয়মীয়াকৰণ নিয়োগৰো বিভিন্ন ধৰণ সেইবোৰ দেখিহে মোৰ মনটো কোচ খাই আহে কলেজত কি হ'ব শুনিব কলেজত সোমাবলৈ অতিকে ভাল কলেজত সোমাবলৈ অতিকে ভাল পঢ়া শুনা থাকিলেই নাই জমজাল ডিগ্ৰীবোৰ মাত্ৰ লাগে তিনিজাৰ সন্মুখত থাকে দিনটো পঢ়াই থাকিবোৰ লাগিব ভাল নহয়নে বাৰু শাহু আৰু বোৱাৰীক লৈ আৰু বহুতেই সি মাৰিক লিখিছোঁ আৰু তাক মই পাঠক দৰ্শকসকলে বুলি পাঠ কৰি দিছোঁ এনেহে কওঁ মই শাহু বৰ ভাল এনেহে কওঁ মই শাহু বৰ ভাল যেনেকৈহে গৈ আছে মোৰ দিনকাল ওখোৰা মোখোৰা কথা প্ৰতিটো কোঠাতে লেথা লোকৰ আগত কোৱাতকৈ নোকোৱাই ভাল আধুনিকা বোৱাৰীৰ আছে বহুগুণ আধুনিকা বোৱাৰীৰ আছে বহুগুণ নিপিন্ধে ডিঙিতাই এগাল মান শুন কলেজৰ ক্লাছ কৰি পাকঘৰৰ আল ধৰি সুধি যায় শাহুৰ মুখত ননন্দীহে গল এনেকুৱাই নহয় জানো কেতিয়াবা শহুৰৰ পুতেকৰ বিলাই বিপত্তি শহুৰৰ পুতেকৰ বিলাই বিপত্তি দুয়োজনে দি যায় ওজৰ আপত্তি ভাড়াঘৰকে ল'লে পত্নীয়ে ভালেই পালে বেলেগে থাকি কৰিলে বিবাহ নিষ্পত্তি নেক্সট পৰিণতি দেখি শাহু বলীয়া হ'ল পৰিণতি দেখি হওক থমকি ৰ'ল পৰিস্থিতি দেখোন ওলোটাহে হ'ল কি কৰোঁ কি নকৰোঁ অকলে কেনেকৈ থাকোঁ উপায় টেমাই নাপায় তেওঁ বৃদ্ধাশ্ৰমলৈ গ'ল এইখন আমাৰ সমাজৰ বৰ্তমানৰ ছবি আঁকি চাইছোঁ বাস্তৱ ছবি লিমাৰিকৰ জৰিয়তে আঁকি চাইছোঁ পাছশাৰীতে পৃষ্ঠা বাই পৃষ্ঠা বহুতে লিখে গল্প মই পৃষ্ঠা বাই পৃষ্ঠা নাই লিখা কাৰো আমনি নালাগক পাছশাৰীতে পঢ়িলে অৰ্থ তাৰপিছতে আৰু এটা আছে হয় সাতে পাছে বৰা ভাবি কাম এটে কৰোঁ পত্নীৰ নামতেই ঘৰটোত ফলক এখন আৰু বুঢ়াকালত শান্তি পাম শান্তিৰে এসাঁজ খাম একোৱে নিদিলাক বুলি কোৱাৰ মুখনি মাৰোঁ এয়া পুত্ৰৰ কথা এই ভাবি মাকে এই ভাবি বৰুৱাই মাকক কথাটো ক'লে কেনে হ'ব ফলকত বোৱাৰীৰ নামটো থ'লে মাকে চালে চকু পকায় নলবী মুখ জোকায় চাহ জানৰ ভূটেটোক কেতিয়া পালে কোনো কালে শান্তি নাই বৰুৱাৰ মনত বৰুৱামূলৰূপী মানে আমাৰ প্ৰত্যেকজন স্বামীৰ কথা কৈছোঁ বুজোঁ কোনো কালে শান্তি নাই বৰুৱাৰ মনত কিমান যে পইমাল সংসাৰৰ জালত দুই নাও দুভৰি বথাযাই উভৰি জাপ দিম পানীতেই এনেকুৱাখনত জাপ নিদিলেই হৈ পিছে এইবিলাকত ৰস আছে ৰসিক মানে আচলতে লেখাটো এটা হাস্য ব্যংগ প্লাছ তাত বহুত কথা অৰ্থ আপুনি অৰ্থ প্ৰকাশ কৰিছে আচলতে এই কথা এই যে আপুনি লিমাৰিকবিলাক যেতিয়া লিখে লেখি আপুনি তাক দেখুৱায় লেখাৰ পিছত দেখুৱায় আপোনাৰ স্বামীক এটা কথা যে আমি জানো যে বিহাইণ্ড এভ্ৰী ছাকচেছফুল মেন দেৰ ইজ এ ৱেন কিন্তু বিহাইণ্ড এভ্ৰি ছাকচেছফুল মেন ৰচনাসমূহ লেখাসমূহ আপুনি আপোনাৰ হাজবেণ্ডৰ লগতে শ্বেয়াৰ কৰে তেখেতক দেখুৱাই তেখেতে তাৰপিছত ভাল হৈছে ধুনীয়া হৈছে বা এইটো এনেকুৱা হ'লে ভাল হ'ব নেকি কথা নিশ্চয়কে তেখেতে যেতিয়া ভাল হয় নহয় অকল হাঁহিটো মাৰে কি লিখিছা আপোনাৰ ক'ত কৰ্মৰত মোৰ স্বামী এতিয়া নেপকো নৰ্থ ইষ্টাৰ্ণ ইলেক্ট্ৰিক পাৱাৰ কৰ্পৰেশ্যনৰ এজন ইঞ্জিনিয়াৰ ক'ত বকুলনিটা কথা গুৰি প্ৰজেক্ট তাত হয় আমি তেখেতৰ সৈতে অলপমান মত বিনিময় কৰোঁ দৰ্শকস্থ তেখেতৰ স্বামীৰ সৈতে আমি মত বিনিময় কৰোঁ তেখেতৰ পৰা জানো তেখেতৰ পৰিবাৰ সম্পৰ্কে তেখেতনো কি কয় তেখেতো ক'লে যদি ভাল হয় বোলে এটা হাঁহি মাৰি দিয়ে আৰু একো নকয় আৰু তেখেতৰ সৈতে আমি মত বিনিময় কৰিম আৰু পুনৰ আহি আছোঁ মিনাক্ষী গগৈৰ সৈতে সৈতে আমি পৰৱৰ্তী পৰ্যায়ত কথা পাতিবলৈ আমি মত বিনিময় কৰিছোঁ মীনাক্ষী গগৈ কোঁৱৰৰ স্বামী পংকজ কোঁৱৰৰ সৈতে নমস্কাৰ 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 আমি আপোনাৰ পৰিবাৰৰ সৈতে কথা পাতি থাকোঁতে তেখেতক সুধিছিলোঁ যে আপুনি যেতিয়া লিমাৰিক এটা লিখে যে প্ৰথম আপুনি কাক দেখুৱায় কোনে কাক আগত পঢ়ি শুনায় তেতিয়া তেখেতে মন্তব্য কৰিছিলে যে মই কিবা যিকোনো বস্তু লিখিলে কবিতাই হওক বা লিমাৰিকেই হওক বা যিকোনো লেখনি হ'লে মই প্ৰথম মোৰ স্বামীকেই শুনোৱা আৰু তেখেতে কি কয় তেখেতে ভাল হ'লে এটা মিছিকা হাঁহি এটা মাৰে আৰু যদি কিবা ক'বলগীয়া তেখেতে যদি কিবা ভুল লিখিলে তেখেতে কয় আৰু তাতে মই গম পাই যাওঁ যে ঠিক আছে এই সন্দৰ্ভত আপুনি কি কয় আপোনাৰ পৰিবাৰে মানুহ ইমান ধুনীয়া যে লিমাৰী লিখিছে আপুনি কি ক'ব আপুনি তেখেতৰ লগত কথা বতৰাত নিশ্চয়কৈ তেওঁ কৈ গৈছে তেওঁ কেতিয়াৰ পৰা কেনেকৈ লিমাৰীক লিখিবলৈ আৰম্ভ কৰিলে মই আৰু অলপ তাতে সংযুক্ত কৰি দিওঁ দুহেজাৰ ষোল্ল চনত মোৰ মই নেপকোত চাকৰি কৰোঁতো তেওঁক তেখেতে কৈ গৈছে মই নেপক' বকুলন্দিত বৰ্তমানে তেতিয়া মোৰ দুহেজাৰ ষোল্ল চনৰ অক্টোবৰত মই ত্ৰিপুৰালৈ ত্ৰিপুৰা গেছ বেছ পাৱাৰ প্লেণ্টলৈ মোৰ ট্ৰেন্সফাৰ হ'ল আৰু তেখেতে লিমাৰিক লিখাৰ এটা টাৰ্ণিং পইণ্ট সেইটোৱেই বুলি মই ক'ব খোজোঁ কাৰণ মই যেতিয়া ত্ৰিপুৰা ত্ৰিপুৰালৈ গুচি গ'লোঁ মাহত এবাৰ বা কেতিয়াবা দুমাহত কেতিয়াবা তিনি মাহত এবাৰ ঘৰলৈ আহোঁ আমাৰ ছোৱালীৰ কথা কৈ গ'ল ছোৱালী তেতিয়া পঢ়ি আছিলে জে বি কলেজত ল'ৰা ডি পি এছ ডিগবৈত আৰু তেওঁলোকে আছিলে বুকুলনী মোৰ কোৱাৰ্টাৰত আৰু ল'ৰা স্কুললৈ গুচি যোৱাৰ পিছত তেওঁৰ দিনটো অকলশৰীয়া হৈ থাকে আৰু তেতিয়া তেওঁ কি কৰিব কিবাকিবি এনেকৈ লিমাৰিক লিখিবলৈ আৰম্ভ কৰিলে প্ৰথমতে কাগজত লিখে লিখি ফটো মাৰিবলৈ পঠাই দিয়ে হোৱাটছআপত বা কেতিয়াবা হোৱাটছআপতে লিখি মেলি পঠায় তেনেকৈয়ে লিখি আছিলে তাৰপিছতে তেওঁ চাগৈ অনুকুৱাই গৈছেই তেতিয়া ল'ৰাই মানে ক'লে তই কি এনেকৈ কেলৈ এনেকৈ লিখি থাকা মই ফেচবুক খুলি দিওঁ দিয়া ফেচবুক খুলি পিনে লিখিলে ফেচবুকত তেওঁ তেতিয়া আপলোড কৰে মোৰ তেতিয়া ফেচবুকত মোৰো একাউণ্ট নাই এতিয়া সঁচা কথা ক'ব গ'লে মোৰ ফেচবুকত এটা একাউণ্ট আছে আৰু ক'ব গ'লে মোৰ ফ্ৰেণ্ড এজনেই আছে সেইজনেই হ'ল মানে মোৰ পৰিবাৰ মোৰ ফ্ৰেণ্ডগৰাকী কথাটো হ'ল কি তেওঁ যেতিয়া ফেচবুকত লিখিবলৈ ল'লে মোৰতো ফেচবুক নাই তেওঁৰ ফেচবুক একাউণ্টটোৰে পাছৱৰ্ড লৈ মই ময়ো সেইটো অ'পেন কৰোঁ তেওঁনো কি লিখিছে মই চাওঁ মানে এনেকৈ ভালেমান দিন চলিলে এবছৰমান মই তেওঁৰ একাউণ্টৰ পৰাই চালোঁ তাৰপিছতে দেখিলোঁ যে কি এহ মইনো এটা একাউণ্ট কিয় খুলি নলওঁ ময়ো এটা একাউণ্ট খুলি ল'লোঁ এমেই খুলি দিলে তেতিয়া তেওঁ তেতিয়া মানে সিদ্ধহস্ত হৈ গ'ল আৰু প্ৰথমতে ল'ৰাই খুলি দিছিলে যদিও মোকো খুলি দিলে আৰু ফ্ৰেণ্ড ৰিকুৱেষ্ট এটা মই পঠালে আৰু তেওঁৱে মোকে আকৌ নিজেও একচেপ্টো কৰিলে গতিকে তেওঁ মোৰ এতিয়া ফ্ৰেণ্ড আৰু এতিয়া সেই চাই থাকোঁ আৰু বিভিন্ন কমেণ্টবিলাক পঢ়োঁ তেওঁৰ বন্ধুবৰ্গবিলাকে যিটো দিয়ে ভাল লাগে আৰু সঁচা কথা ক'ব গ'লে এইবিলাক লিখা পঢ়া লিখা মেলা এইবিলাক ময়ো স্কুলীয়া দিনৰ পৰাই ময়ো কৰিছিলোঁ মই ডিব্ৰুগড় গভমেণ্ট বইজ হায়াৰ ছেকেণ্ডেৰী স্কুলত পঢ়ি থাকোঁতে আলোচনী সম্পাদকো আছিলোঁ তেতিয়াৰ দিনত তাৰপিছৰ পৰা মই আছিলোঁ ভালেখিনি কিবা কিবি লিখা মেলা কৰিছিলোঁ ক'ৰবাত ক'ব প্ৰকাশো হৈছিলে কিন্তু বৰ্তমানলৈ কি হ'ল মই এই মেচিনৰ লগত লাগি যন্ত্ৰ পাতিৰ লগত লাগি সেই সকলোবিলাক তল পৰিলে হা গতিকে এতিয়া মোৰ মেচিনৰ লগত লাগি লাগি মই নিজেও এটা মেচিনৰ নিচিনাই হ'লোঁ আৰু বা বাকীখিনি মই চোৱা মেলা কৰোঁ গোটেইখিনি ঘৰৰ হেৰিখিনি বাকী লিখা মেলাখিনি বৰ্তমানে তল পৰি আছে কিন্তু এটা কথা কওঁ তেওঁ যেতিয়া সেই প্ৰথম সেই হোৱাটছআপত লিখি দিছিলে কেতিয়াবা কেতিয়াবা মানে ময়ো উত্তৰ হিচাপে তেওঁক তেতিয়া কিবা এটা লিখি দিছিলোঁ মানে হা ইমানেই আৰু মানে ইমানখিনিয়ে মানে তেনেকৈ লিখি লেখি আপুনি এতিয়া যিমানখিনি তেখেতে লেখে গোটেইখিনিবিলাক তেখেতে প্ৰথম আপোনাকে দেখাওঁ বুলি কৈছে হয় হয় আপোনাৰ পৰাই ৰিয়েকশ্যনটো লৈ পেলাই তেখেতে আগবাঢ়ে আপোনাৰ ইয়ে স্বৰ্ণৰ গুডৰ বেণ্ড এই কথাকেইটা আপুনি আপোনাৰ চিম্বলিক আপুনি যেনেকৈ তেখেতে হাঁহি দিয়ে বা কিবা এটা ভুল দেখিলে কিবা এটা কৈ দিয়ে গতিকে সেইটোৰ পৰা তেখেতে আচলতে প্ৰেৰণা লৈ পেলাই তেওঁ আগবাঢ়ি আছে নেক্সট খোজ দিছে তেখেতৰ আহি থকা দিনত ইমান এটা এইটো এটা ইউনিক ষ্টাইল আচলতে এইটো ডিমাৰিকটো সাধাৰণতে অসমীয়া সাহিত্য ক্ষেত্ৰখনত খুব কমেই ইয়াৰ মানে প্ৰয়োগ হৈছে গতিকে এইখন এখন ইউনিক ষ্টাইলত তেখেতে লেখাই এই লেখনে এই লিমাৰিক আৰু প্ৰসাৰ কৰিব লাগে আৰু প্ৰচাৰ কৰিব লাগে এই ক্ষেত্ৰত আপুনি তেখেতৰ পৰিকল্পনাখিনি আপুনি কেনেধৰণে সহযোগিতা কৰি যাম ভাবিছোঁ তেখেতৰ পৰিকল্পনা বাস্তৱায়িত কৰাৰ বাবে তেখেতে আগতে যি কিতাপখন যে উলিয়াইছে মই যিমানখিনি পাৰিছোঁ গোটেইখিনিয়ে মই তেওঁক সহায় কৰিছোঁ ধৰক বৰপথাৰ শাখা সাহিত্য সভাৰ লগত যোগাযোগ কৰাৰ পৰা আৰম্ভ কৰি বাকী খৰচ পাতিটো মই সেইটো স্বাভাৱিকতে মই বহন কৰিবই লাগিব স্বাভাৱিকভাৱেই গোটেইখিনিয়ে মই কৰিছোঁ বা প্ৰচাৰৰ ক্ষেত্ৰতো যিখিনি কৰিব লাগে মই মোৰ ফালৰ পৰা যিখিনি কৰিব পাৰে কৰিছোঁ তেখেত আগুৱাই যোৱাৰ কাৰণে মই যিখিনি কৰিব লাগে মই নিশ্চয়কৈ কৰিম আপোনাৰ স্বামীয়ে পংকজ কোঁৱৰে আপোনাৰ বিষয়ে খুব ভাল কথা ক'লে আপোনাৰ লিমাৰ লিমাৰিকৰ সম্পৰ্কত তেখেতৰ কথাখিনি সঁচাকৈ খুব উল্লেখযোগ্য আৰু তাৎপৰ্যপূৰ্ণ মন্তব্য তেখেতে কৰিছে ভাল লাগিছে তেখেতে আপোনাৰ বিষয়ে ইমান ধুনীয়াকৈ আপোনাৰ বিষয়ে আপোনাৰ ৰচনাৱলী আপোনাৰ লিমাৰিক আপুনি যদি লিখি তেখেতক প্ৰথম দেখুৱায় তেখেতে শুনাৰ পিছত তেখেতৰ যিটো অনুভৱ আপোনাৰ আগত ব্যক্ত কৰে সেইটো সঁচাকৈ ভাল লগা দৰ্শকসকলে যিসকলে আজি আমাৰ এই অনুষ্ঠান চাই আছে নিশ্চয়কৈ আপোনালোকে আজিৰে অনুষ্ঠান অলপ ব্যতিক্ৰমী অনুষ্ঠানৰূপে নিশ্চয় আপোনালোকে হয়তো অনুষ্ঠানটো উপভোগ কৰি আছে আপোনাৰ লিমাৰিক সম্পৰ্কত আপুনি আৰু কিবা ক'ব নেকি লিমাৰিকৰ লিমাৰিকসমূহ যেতিয়া প্ৰথমতে লিখিছিলোঁ মোৰ অট'মেটিক ছন্দ মিলি গৈছিলে আৰু পাঁচশাৰীতে মোৰ হয় হয় নিয়মৰ কথা মই প্ৰথমতে উল্লেখ কৰিলোঁ যে প্ৰথম শাৰী দ্বিতীয় শাৰী পঞ্চম শাৰীত চৈধ্যটা আখৰ আৰু তৃতীয় আৰু চতুৰ্থ শাৰীত আঠটা আখৰ থাকিব লাগিব তাতে ছন্দ মিলিব লাগিব হাস্য আৰু ব্যংগচিত্ৰখন ফুটি উঠিব লাগিব সেই কথাটো চিন্তা কৰোঁতে মোৰ এদিন মানে ভাবিলোঁ মই লিমাৰিকৰ নিয়মটো লৈ এটা লিমাৰিক লিখোঁ মই মোৰ কিতাপখনত পাতনিতে সেইটো লিখি দিছোঁ লিমাৰিকৰ নিয়ম লৈ সমূহ লৈ মই লিমাৰিক এটা লিখিলোঁ সেই লিমাৰিকটো মই দৰ্শকক যদি গাই নিদিওঁ মোৰ লিমাৰ লিমাৰিকখন আধৰুৱা হ'ব বুলি ভাবিছোঁ ইয়ে আচলতে বেষ্ট হয় মই গাই দিছোঁ হয় সেই লিমাৰীক লিখোঁতে মই এটা ফৰ্মুলা বা সূত্ৰ বনাই ল'লোঁ যাতে মই এই নিয়মটো মানি মই লিমাৰী লিমাৰ লিমাৰিকৰ সূত্ৰ আচলতে ক'ব পাৰে যেনেকৈ বেলেগে হয়তো এনেকৈ লিখি লোৱা নাই মই লিমাৰী লিমাৰিকৰ সূত্ৰ আপোনাৰ মুখে ভাষাৰে কৈছোঁ এইটো সূত্ৰটো মই গাই দিছোঁ প্ৰথম ঠাৰিত আৰম্ভ হয় লিমাৰিকৰ কাণ্ড প্ৰথম ঠাৰীত আৰম্ভ হয় লিমাৰিকৰ কাণ্ড দ্বিতীয় শাৰী মিলাব লাগিব তাতে চন্দ তৃতীয় শাৰী চুটি স্বাধীন চতুৰ্থ শাৰী তাৰে অধীন পঞ্চম শাৰীয়ে বিলাব লাগিব প্ৰথম দ্বিতীয় লগত ছন্দ্ৰ লিমাৰিকৰ সূত্ৰটোতে লিমাৰিকৰ নিয়মটো সোমাই আছে অতি সুন্দৰ এতিয়া কোনোবা কবি কোনোবা সাহিত্যিক বা কোনোবা ন লিখাৰ বাবে যদি লিমাৰিক লিখিবলৈ চেষ্টা কৰে বা ভাবে আৰু তেখেতসকলে আপোনাৰ কিতাপখন সংগ্ৰহ কৰি পঢ়ি অধ্যয়ন কৰি তেওঁলোকৰ যদি মনত এটা ভাৱ হয় আমিও লিমাৰিক লিখোঁ আৰু বা কিবা গাইডেঞ্চ কিবা যদি আপোনাৰ পৰা যোগাযোগ কৰিব বিচাৰে আপোনাৰ পৰা জানিব বিচাৰে আপোনাৰ যোগাযোগ নম্বৰটো দি দিব নি দৰ্শক শ্ৰোতাসকলক কাৰণ তেখেতসকলে আপোনাৰ সৈতে যোগাযোগ কৰিব পাৰিব হয় মোৰ যোগাযোগ নম্বৰটো মই কৈ দিছোঁ ডাবল নাইন ফাইভ ছেভেন এইট ফাইভ এইট ছেভেন ডাবল ওৱান আকৌ কৈ দিছোঁ হয় ডাবল নাইন ফাইভ ছেভেন এইট ফাইভ এইট ছেভেন ডাবল ওৱান এই নাম্বাৰটোত যদি মোক ফোন কৰে যদি লিমাৰ লিমাৰিকখন আপোনালোকে বিচাৰে মই ডাক যোগে পঠিয়াই দিম আৰু ইতিমধ্যে মই মোৰ বন্ধু বান্ধৱীসকলৰ ডাক যোগেই পঠিয়াইছোঁ আপোনালোকে কোনোবাই যদি কিবা কথা জানিব বিচাৰে লিমাৰিক সম্পৰ্কত তেখেতে আপোনালোকক সেই বিষয়েও কিছু কথা জনাবলৈ পাৰিব আপোনালোকক গাইড কৰিব আচলতে লিমাৰিক কেনেকৈ লিখিব লাগে নহয় জানো হয় ইয়াৰ পৰৱৰ্তী পৰ্যায়ত আপোনাৰ ওচৰত আৰু আপুনি বেলেগ বিভাগ আৰু বহুকেইটা বিষয়ৰ ওপৰত আপুনি লিখিছে হয় হয় তেনেকুৱা আছে মই মই আগতে আপোনাক কৈছোঁ যে বাস্তৱ জীৱনক লৈ বা বাস্তৱ মানে পৰিস্থিতিক লৈ সদায় মই লিমাৰীক লিখোঁ কল্পনাক লৈ নিলিখোঁ হয় কাৰণ মোৰ কল্পনা আপোনাৰ কল্পনাৰ লগত নিমিলিব কল্পনা কৰি লিখা সাহিত্যই যুগমীয়া নহয় বুলি মই ভাবোঁ বাস্তৱক লৈ লিখি যিখিনি সাহিত্যৰ সৃষ্টি হৈছে সেইখিনি কালজয়ী সাহিত্যৰ সৃষ্টি হৈছে মই আশা কৰোঁ মই বাস্তৱ জীৱনক লৈ লিখিছোঁ দৰ্শকে প্ৰত্যেকটো লিমাৰিকককে লিমাৰিকৰ মাজত নিজৰ জীৱনটো সোমোৱাই চাব পাৰিব মই ভাবোঁ এয়া যুগমীয়া হওক মোৰ লিমাৰ লিমাৰিক হয় তাৰ আমি আমিও তাকে কামনা কৰিম হয় মই আপোনাক এইটো হয় এইটোত লিমাৰিকত আপোনাৰ হয়তো নিজকে আপুনি থিয় কৰি চাব পাৰিব বিয়াৰ সময়ত কন্যাদায়গ্ৰস্ত পিতৃৰ অনুভৱ কেনেকুৱা একমাত্ৰ কন্যাক উলিয়াই দিব লৈছে তেওঁটো মানুহৰ আগত কান্দি থাকিব নোৱাৰিব সংসাৰৰ নেকি সংসাৰ সাংসাৰিক বুলিয়ে কওঁ মই মানে সংসাৰক লৈ লিখিছোঁ ধৰি লওক বৰুৱাৰ সংসাৰ বুলি মই বহুত লিখিছোঁ বৰুৱাৰ তাৰে এটা মই এইটো পৰিস্থিতিত আপোনাক কৈ থৈছোঁ যে এখন বিয়াত এজন কন্যাদায়গ্ৰস্তৰ পিতৃৰ অনুভৱ কেনেকুৱা হ'ব পাৰে হোমৰ জোৰ জ্বলিছে কুকুহা উৰিছে হোমৰ জুই জ্বলিছে কুকুহা উৰিছে আম কাঠৰ ধোঁৱাই চকুযোৰ পৰিছে শুনা নাই বেদৰ মন্ত্ৰ বৰুৱা যে আজি যন্ত্ৰ একমাত্ৰ জীয়েকক উলিয়াই দিছে দুই বৰযাত্ৰী ৰৈ আছে পুৱতি নিশালৈ বৰযাত্ৰী ৰৈ আছে পুৱতি নিশালৈ বাপেকে চাই আছে জীয়েকৰ মুখলৈ ধোঁৱাই চানি ধৰিছে চকুৱে পানী ওলাইছে বেছি পৰ নাই বুকুৰ কেঁচা শোণ ওলাই যাবলৈ তিনি দীঘলকৈ উৰুলি কোনোবাই দিছে দীঘলকৈ উৰুলি কোনোবাই দিছে দুখতেই বুকুখন উৰুঙা লাগিছে ঠেঙুজালি দিবৰ হ'ল বৰুৱাও সতৰ্ক হ'ল প্ৰেছাৰৰ বিলটো পকেটতে ৰাখিছে নহ'লে হয়তো প্ৰেছাৰ থকা বৰুৱাৰ দিগদাৰ তেখেত সতৰ্ক জীয়েক উলিয়াই দিয়া সময়তো তেওঁ সতৰ্ক কিন্তু চকু পানী যদি মানে হোমৰ ধোঁৱাৰ তেওঁ চকু পানী উলিয়াইছিল সেইটোহে যেন দেখুৱাইছে বৰ সুন্দৰ লাগিছে আৰু বৰুৱাৰ সংসাৰলৈ মই বৰুৱাৰ সংসাৰ মানে কি আপোনাৰ মোৰ সকলোৰে সংসাৰ লিখিছোঁ তাকে আৰু দুটামান গাই দিছোঁ ডাৱৰৰ ডিঙা বাই উটি আহে যোন ডাৱৰৰ ডিঙা বাই উটি আহে যোন সন্ধিয়াৰ আৱেশত আহে বাৰু গুণ জোনাকৰ পোহৰত ধলং পলং এন্ধাৰত খুৰীৰ খেদাকোৱা সিয়া দদাইটিচোন ৰাগী লগা দদাইটিয়ে চিঞৰি গ'লে ৰাগী লগা দাদাইটিয়ে চিঞৰি ক'লে চাই ল'ম তোক ভিতৰ সোমাবলৈ পালে খুৰীয়ে চালে চকু পকায় নলবী মুখ জোকায় নাহিবি ঘৰলৈ ফটিকা পানী খালে বটলৰ পানী টোপি এনেই নাখাওঁ বটলৰ পানী টোপি এনেই নাখাওঁ ডেইলি ডিঙিটো চেনিটাইজ কৰাওঁ তোৰ খেচ খেঁচনিবোৰ কৰণাৰ পিজাদিবোৰ ৰঙা পানীৰে মই ধুৱাওঁ পখলাওঁসকলৰ মাজে আজি নিশ্চয় কেৰিমে খি মোৰ মুখত হাঁহি ওলাই আছে নিশ্চয়কৈ বহুতৰ মুখত হাঁহি ওলাই আছে যিসকলে আমাৰ টিভি পৰ্দাত অনুষ্ঠানটো চাই আছে আৰু মুখৰ মুখৰ পৰা চাই আছে এই অনুষ্ঠান পুৱাতেই সদায় খুৰাই মনটো বান্ধে পুৱাতেই সদায় খুৰাই মনটো বান্ধে খুৰীয়েও জালুকীয়া আঞ্জাখন ৰান্ধে তোৰ কথা ৰাখিম বাৰু আজিৰ পৰা নাখাওঁ আৰু একেবোৰ কথা শুনি খুৰীৰ খুলেহে বিন্ধা বিন্ধা দি বিন্ধে আৰু এটা বৰুৱাৰ সংসাৰ লিখি গাই দিওঁ আপোনালোকে আৰু আজিকালি ডায়েবেটিছ ৰোগী বৰুৱা ধৰি লওক ডায়েবেটিছ পেচেণ্ট তেতিয়া কি হ'ব পাৰে কমন বেমাৰ বৰুৱাৰ আজিকালি বেজাৰ লাগে মনত বৰুৱাৰ আজিকালি বেজাৰ লাগে মনত চাহ আৰু বিস্কুটহে পৰে তেওঁৰ ভাগত ডেকা কালত ঘূৰিছিল য'তে ত'তে ফুৰিছিল লুচি ভাজি খুৱাইছিল বহুতৰে ঘৰত দুই ইমান যে ভাল লাগে লুচি ভাজি খায় ইমান যে ভাল লাগে লুচি ভাজি খায় এতিয়া আৰু মোৰ সেইদিন নাই গৃহস্থই যেন আৰি আহি ক'ব আৰু এখন লুচি দিব তেনেকৈ আলহী হ'বলৈ পুনৰ মন যায় বহি বহি ভাবে বহি বহি তেওঁ ভাবে বয়সৰে দুখ নাই অঁ আলহী হৈ খোৱাৰ আলহী হৈ লুচি খোৱাৰ সুখ ৰঙা চাহেই হ'ব মেৰি গ'ল্ড বিস্কুট দিব কোনে বাৰু কষ্ট কৰি লুচিৰে ভৰাব মুখ আদৰক নেওচা কেনেকৈতো দিব ঘৰত বনোৱা শুকান ৰুটিয়ে হ'ব দেহত ছুগাৰ আছে গেছৰ প্ৰব্লেম আছে আঠে পেথে বৰুৱা নিদৰে কোনে দি দিব আৰু আছে ধৰি লওক বৰুৱা সংসাৰলৈ দৰ্শকসকলে মোৰ এই কিতাপখনতে পাব আৰু আমি আশা কৰিম তেখেতৰ গ্ৰন্থখন ল'লে এইবিলাকৰ আমেজ আপোনালোকে ল'ব পাৰিব আচল কথা তেখেতৰ যিবিলাক লিমাৰিক তেখেতে সৃষ্টি কৰিছে বা লিখিছে তেখেতে এখন একো একোখন সঁচা ছবিৰ তেখেতৰ কবিতা এইবিলাক আচলতে লিমাৰিক এইটো আপোনালোকে যদি পাঠ কৰে বা পঢ়ে নিশ্চয়কৈ আপোনালোকে উপকৃত হ'ব ভাল পাব জীৱনৰ জীৱনৰ একো একোখন একো একোটা অংশৰ সঁচা সঁচা ছবি এখন এই লিমাৰেিকত প্ৰতিফল প্ৰতিফলিত হৈছে আপোনালোকে তাকে অনুভৱ কৰিব নিজৰ জীৱনটো যেন তাতে সোমাই আছে এতিয়া তেখেতে যেনেকৈ ডায়েবেটিছৰ কথা ক'লে লুচি বাজিৰ কথা ক'লে মোৰো যিহেতু অলপ অলপ ডায়েবেটিছ আছে মোৰো ভাৱটো হৈ আছে মোৰোচোন এইখিনি মূৰৰ মিলিয়ে আছে হয় তেনেকৈ দৰ্শকৰ বহুতৰ লগত বহুতৰ মিলিব তাৰমানে সেইকাৰণে মই কৈছোঁ আজি কৈছোঁ যিসকলে আমাৰ আজিৰ এই অনুষ্ঠান চাই আছে ফোনৰো কৈছোঁ বহুতৰ মাজত এই সঁচা সঁচা ছবিবোৰৰ ব্যাখ্যা তেখেতে কৰি আছিল মাৰি এইবিলাক শুনি তেখেতসকলে অনুভৱ কৰিছে অঁ এইখন চোন মোৰ লগত মিলিছে অঁ এইটো কাহিনী মূলতে মিলি আছে গতিকে এইটো এটা মই কৈছোঁ আমি যি এটা ব্যতিক্ৰমী অনুষ্ঠান লিমেৰিক আপোনালোকে পঢ়িলে আপোনালোকে নিজৰ জীৱনৰ একো এখন সঁচা ছবি আপোনালোকে ইয়াতে দেখা পাব আচলতে এই ধৰি লওক আৰু এটা কথা মাজতে কৈ দিছোঁ চিনেমাত যে নায়ক নায়িকাই মুখ্য চৰিত্ৰত অভিনয় কৰে মুখ্য চৰিত্ৰত তেওঁলোকক পুৰস্কাৰো দিয়ে কমেডীয়ে চৰিত্ৰ কমেডী চৰিত্ৰটোকতো মুখ্য চৰিত্ৰত বুলি কোনেও নধৰে কিন্তু কমেডী চৰিত্ৰটো মানে ৰূপায়ণ কৰাটো অতিকৈ কষ্টকাম হোৱাবই লাগিব নেহাঁহিলে নহ'ব কন্দোৱাবই লাগিব তেওঁৰ এনেকুৱাকৈ অভিনয় কৰিব লাগিব যে দৰ্শকে কান্দিব লাগিব তেওঁ এনেকুৱাকৈ অভিনয় কৰিব লাগিব দৰ্শকে হাঁহিব লাগিব অথচ সেই চৰিত্ৰটোক মুখ্য চৰিত্ৰ আখ্যা দিয়া নহয় কিন্তু অতিকে কঠিন চৰিত্ৰ কমেডী চৰিত্ৰ ঠিক লিমাৰিকো মই ভাবোঁ সেই কমেডী চৰিত্ৰৰ নিচিনা ইয়াত মানে মূল সাহিত্য হিচাপে ইয়াত নধৰে গল্পক কোনোবাই পুৰস্কাৰ দিয়ে কবিতাক পুৰস্কাৰ দিয়ে কবিতাক লৈ মেলা পাতে গল্পক লৈ মেলা পাতে প্ৰবন্ধক লৈ পাতে লিমাৰিখক লৈ মেলা নাপাতে কি কিয়নো এইটো অতি কঠিন লিখাটো পাছশাৰীতে হুমোৱাবই লাগিব মই যদি হাঁহি আপোনাক উঠাব নোৱাৰোঁ এইটো মোৰ লিমাৰিখ নহয় আপোনাৰ কথাখিনিৰ পৰা মোৰ এটা কথা মনলৈ আহিছে এটা কথা মোৰো আজি স্মৃতি আপুনি আচলতে আপোনাৰ ইয়াৰ কথাৰ পৰা মোৰো বহুত কথা মনত পৰি গৈছে এখন চিনেমা চাইছিলোঁ খুব কালজয়ী চিনেমা এখনত ৰাজ কাপুৰ তেখেতৰ এখন চিনেমা মেৰে নাম জোকাৰ মেৰে তেওঁ জোকাৰ আছিলে তাত তেখেতৰ মাক ঢুকাইছিলে তেখেতে কিন্তু জোকা ৰোলটো কৰিব লাগে তেখেতৰ চকুৰ পৰা মানে এনেকুৱাকৈ চকু পানী ওলাইছে দৰ্শকসকলে বিৰাট হাত চাপৰিব চকু পানী উলিয়াইছে আচলতে চকু পানী নহয় তেওঁ কান্দিছে মাক ঢুকাইছে তেখেতৰ তথাপিতো ৰোলটো কৰিবলৈ আহিবলগীয়া হয় সেই দুখতে তেখেতে কান্দিছে মানে কিন্তু কান্দোতটো তেওঁ বেছি চকু পানী ওলাইছে মানুহে সেইটোতে ৰস পাইছে আপোনাৰ কথা ঠিক তেনেকুৱাই মিলি আছে ভাল লাগিছে আচলতে আৰু এইটোলৈ মেলানো কেনেকৈ পাতিব কাৰণ হাজাৰ হাজাৰ কবি আছে তাৰ মাজত লিমাৰিক লিখা মানুহ বহুত কম বহুত কম গতিকে এইটো মেলা পাতি

মই সামাজিক বিষয় লৈ এটা দৰ্শকলৈ ড্ৰামান গাই দিছোঁ মই বৰ্তমান কেকৰ প্ৰচলন যে খুব হৈছে আমাৰ অসমততো আগতে প্ৰত্যেকটো অনুষ্ঠানতে কেক নাকাটিছিলে বাৰ্থডে জন্মদিনতে কেক উদযাপন কৰিছিলে নহয় জানো আজিকালি সৰু ল'ৰা ছোৱালী বাদেই মানে বয়সস্থ মানুহেও প্ৰত্যেকটো অনুষ্ঠানতে কেক কটাটো লৈছে কিন্তু সেইটো আমাৰ অসমীয়া সমাজৰ ৰীতি নীতিৰ ভিতৰত নপৰে বুলি মই অনুভৱ কৰোঁ দেই হ'ব লাগে বুলি মই নকওঁ কাৰণ অনুভৱ কৰোঁ মোৰ অনুভৱটো সকলোৰে লগত নিমিলিবও পাৰে তাকে লৈ মই লিখিছোঁ আপুনি চাবচোন হৰি বিষ্ণু হৰি বিষ্ণু চকুলো সৰিব হৰি বিষ্ণু হৰি বিষ্ণু চকুলো সৰিব ৰীতি নীতি পৰম্পৰাত ফুটছাই পৰিব নুশুনিকা আৰু বিলনী শ্ৰাদ্ধ আৰু তিলনি কেক কাটো মানুহে চেলিব্ৰেট কৰিব দুই মৃতকৰ আত্মাহেনো স্বৰ্গলৈ যাব মৃতকৰ আত্মা হেনো স্বৰ্গলৈ যাব কেক কাটি সকলো ভকতে খাব যদিহে ভকত মৃতক নহয় ৰুষ্ট দিহা নামৰ সলনি পপ চঙেই হ'ব তিনি এইটো আপুনি ভাবি লওক আজিচোন দৌৰ মাৰি আহিছে পিতাই আজিচোন দৌৰ মাৰি আহিছে পিতাই গালে মুখে ৰঙীন কেকৰ ৰং লগায় তিলানীতে কেক খালে হেপ্পী মৃতক বুলি ক'লে ধবান <laughs> হৈছে <laughs> <laughs> নহয় এনেই সুধিছো দেই চাই আছে যে এইবিলাক আপুনি বিভিন্ন বিষয়ৰ ওপৰত লিখিছে এইটোতো এখন ছবি আঁকি ল'ব লাগিব কাৰণ এটা এটা স্কেটছ আপুনি এতিয়া যেনে এইখন এইটো শ্ৰাদ্ধ মৃত্যুকৰ ওপৰত লিখিলে বা আপুনি নদীৰ ওপৰত বানপানীৰ ওপৰত লিখিলে বা বৰুৱা সংসাৰৰ ওপৰত লিখিলে বা অন্যান্য বিষয়সমূহ এটা এটা স্কেটছ আপুনি পটকে কেনেকে খেলাই যায় সেইটো স্কেটছ মই আগতে মই কল্পনা দুটা দিশে আছে মই যিটো আছে সিটোও আছে ক'ব পাৰে তেনেকৈ মানে যেতিয়া দেখোঁ যে এনেকুৱা এনেকুৱা হয় মানে মনত ক্ৰিয়া কৰি থাকে আৰু এইটো মোৰ স্বতঃস্ফূৰ্ত বুলি ক'ম মানে লিমাৰীক স্বতঃস্ফূৰ্ত হ'বই লাগিব আপুনি জোৰ কৰি লিমাৰীক লিখিব নোৱাৰে আপোনাৰ ক্ৰিয়া কৰি থাকে নেকি এনেকুৱা কথাবিলাক অনবৰতে নহয় আৰু ধৰি লওক যেতিয়া লিখোঁ বুলি ভাব মানে এই ধৰি লওক ক'বলৈ গ'লো মন গ'ল পটককে লিখি যাওঁ মই মোবাইলতে লিখি দিওঁ কাগজ কলম লৈ লিখি এতিয়া তাৰমানে এইটো ধৰি লওক তিলানীটো কেক কাটিব নেকি এনেকুৱা লাগে ইমান দুখৰ বিষয়টো মানুহে পাহৰি গৈ পৰম্পৰা পাহৰি লোকৰ পৰম্পৰাক লৈ কেককে কাটি ভুল কৰি দিব নেকি এইটো এটা ব্যংগাত্মক চিত্ৰ হৈ যাব পাৰে নেকি আৰু ধৰি লওক লিমাৰিক বস্তু এনেকুৱা স্বতঃস্ফুট স্বতঃস্ফূৰ্ত দেই এইটো মানে জোৰ কৰি লিখা বস্তু নহয় জোৰ কৰি লিখিলে আপোনাৰ ছন্দৰ পতন ঘটিব শব্দৰ ভাণ্ডাৰো ওলাই নাহিব আপুনি লিমাৰীক মানে স্বতঃস্ফূৰ্ত হ'বই লাগিব তেতিয়া আপোনাৰ অট'মেটিক ছন্দ মিলে আৰু তাত মানে ছন্দৰ পতন নঘটে পাছশাৰীতে আৱদ্ধ হৈ যায় মোৰ অনুভৱ মই তেনেকৈ লিখোঁ বেলেগে হয়তো কোনোবাই লিখে কিন্তু জোৰ কৰি লিখিলে কি হ'ব হাস্য চিত্ৰখন ফুটি উঠে কিন্তু ব্যংগ চিত্ৰখন ফুটি উঠাটো বৰ কঠিন

অসমীয়া জলপানে পাকঘৰ নচলে অসমীয়া জলপানে পাকঘৰ নচলে ল'ৰাই ভাল নাপায় চাওমিন নহ'লে ঠেহ পেচ লাগিবই মেগী নহ'লে নহ'বই সান্দহ পিঠাগুড়িয়ে মেলানি মাগিলে নাখাওঁ মই পিঠাগুৰিৰ লগত ক'ল নাখাওঁ মই পিঠাগুড়িৰ লগত ক'ল মেগী আৰু বাৰ্গাৰ খালেই হ'ব ব'ল জিমলৈ সদায় যাম পলমকৈ সাৰ পাম ময়ে ঘৰখনৰ আশা ভৰসাৰ থল তিনি ভাদ মাহত মহাপুৰুষ দুইজনাৰ তিথি ভাদ মাহত মহাপুৰুষ দুয়োজনাৰ তিথি নামঘৰত নাম লওঁ বহু ভাবি গুণী প্ৰসাদৰ ভাগ পাম বয় বস্তুৰ যিহে দাম ঘৰমূৰীৰ ঘৰমূৰীৰ ভাগেৰে দাইল হ'ব আজি কীৰ্তন নামঘোষাক পৰিসেৱা কৰোঁ গণেশ চতুৰ্থীও আজিকালি পাতোঁ চটফুটা ছট পূজাত ভাই ফুটা ধন তেৰেচত সোনকিনা সকলো পূজা পাতলক আদৰ সাদৰ কৰোঁ খোলতাল নেগেৰা আমিয়েই বজাওঁ খোলতাল নেগেৰা আমিয়েই বজাওঁ মেখেলা চাদৰ পিন্ধি নিজকে সজাওঁ হৰিনাম বিয়ানাম আমিয়ে সকলো গাম বিহুৱৈ কৰোৱা চোতৰ দিনা লগোনে কটাওঁ এইটো এটা খুব সাংঘাটিক আপোনাৰ মেছেজ মানে এটা মেছেজ অৰিয়েণ্টেড আপুনি ইলে মাৰিক লিখিলে হয় বহুত কথা কৈ দিলে ইয়াত হয় এখন লিখিলে ৰচনা হ'ব অঁ বহুত বহুত কথা কৈ দিছে ইয়াত আৰু আমাৰ সত্তাটোৰ কথাও ইয়াত কৈ দিছে কিন্তু বৰ ধুনীয়াকৈ বহুত বহুত ভাল বহুত ভাল লাগিছে এইটো এই লেখাটো বৰ ধুনীয়া লাগিছে আপুনি ইয়াৰ উপৰি আমি বহুতখিনি আপোনাৰ বিষয় লেখা গ্লেমাৰিক আমি পঢ়িছোঁ পঢ়িলোঁ আৰু শুনিলোঁ বিশেষকৈ ময়ো চাইছোঁ আৰু দৰ্শকসকলে শুনিছে চাই আপ্লুত হৈছে আপোনালোকে নিশ্চয় আজিৰ এই অনুষ্ঠানটো চাই মিনাক্ষী গগৈ কোঁৱৰৰ যি আজি তেখেতৰ লিমাৰিক তেখেতে অনুষ্ঠানটো আমি কৰি আছোঁ বিশেষ অনুষ্ঠান আমাৰ এই অনুষ্ঠানত তেখেতে যি যিখিনি লিমাৰিক তেখেতে ইতিমধ্যে তেখেতে পঢ়ি শুনাইছে আপোনালোকে আমি আশা কৰিছোঁ আপ্লুত হৈছে তেখেতৰ এই লিমাৰিকখিনি শুনি আৰু তেখেতে কেইবাটাও লেমাৰিক বহুত লিখিছে তাৰে মাজৰ উল্লেখযোগ্য দুটামান আমি আপোনালোকৰ আগত তেখেতৰ মোক সেইটো শুনাব বিচাৰিছোঁ আপুনি সম্প্ৰীতি সমন্বয় সম্প্ৰীতিৰ ওপৰত লিখিছে লিমাৰিক লিখিছে সেই সম্প্ৰীতিৰ ওপৰত হিন্দু মুছলিমৰ ওপৰত যি আপুনি সমন্বয় সম্প্ৰীতিৰ ওপৰত বা যি সম্প্ৰীতিৰ ওপৰত আপুনি লিখিছে এইটো ক'ব নেকি হয় মই হিন্দু মুছলমান আমাৰ হওকতো সম্প্ৰীতিৰ ওপৰত মানে এটা লিমাৰীক এদিন ভাবিলোঁ লিখোঁ ৰাইজে ভাল পাওক এনেকৈ লিখিছোঁ সেইটো মই দৰ্শকসকললৈ গাই দিছোঁ সমাজ সীতৈশী বৰ ইদ্ৰিয়াচলী সমাজ সীতৈ শিৱৰ ইদ্ৰিয়াছ আলি দান দক্ষিণাতে তেওঁৰ পকেট খালী মন্দিৰৰ প্ৰাংগণত চাফাই অভিযানত পূজাৰীয়ে দিছিল তেওঁক গোৱাল গালি পূজাৰী বাবু এদিন চেঞ্চলেছ হ'ল পূজাৰী বাবু এদিন চেঞ্চলেছ হ'ল ততালিকে তেজৰ প্ৰয়োজন হ'ল আলি আহিল আগবাঢ়ি তেজ দিলে হাঁহি হাঁহি তেজৰ ৰং মিলি গ'ল পূজাৰীও ভাল হ'ল

আমি সেইটো উপলব্ধি হওক মই দৰ্শকসকলে সেইটো অনুৰোধ আৰু লৈছে নে তাৰপিছত মই সেইটো লৈ লিখা নাই মই সিমান আপুনি সীমান্ত সৈনিকৰ ওপৰত যিসকলে প্ৰহুৰূপে তেওঁলোকলৈ মই চৰ্গা কৰিছোঁ কেইটামান লিমাৰীক তেওঁলোকৰ জীৱনশৈলীটোৱে মোক খুব ক্ৰিয়া কৰে মানে তেখেতসকলৰ লগতো আপোনাৰ মনটো বিলীন হৈছে তেখেতৰ যিটো দেশ সেৱা যিটো তেখেতৰ নাই তেওঁলোকৰ ইউনিফৰ্মত থকা যেতিয়া ফটোখন দেখোঁ টিভিত দেখোঁ বা তেওঁলোকে ক'ৰবাত ট্ৰাকত যে গৈ থাকে আমি গাড়ীত গৈ থাকোঁ তেওঁলোকে ট্ৰাকত গৈ থাকে মোৰ তেতিয়া বুকুখন বিষাই যায় বিষাই যায় ট্ৰাকত তেওঁলোকে কিমান কষ্ট কৰি যায় সেই বস্তুটো দেখাৰ পিছত সেই যিটো জীৱনশৈলী দেখাৰ পিছত মোৰ টোপনি অহা নিচিনা হয় কেতিয়াবা তেওঁলোকলৈ মই দুটামান লিমাৰীক উচৰ্গা কৰিছোঁ মই এইকেইটা লিমাৰীক সীমান্তৰ সৈনিকসকলৰ বুলি বিশেষভাৱে উচৰ্গা কৰিছোঁ মিলিটেৰী চাকৰি সীমান্তত নাই আজৰি মিলিটেৰী চাকৰি সীমান্তত নাই আজৰি দিনটো আৰম্ভ হয় কোচকাৱাজ কৰি পিঠিত গধুৰ পূজা চুটিনো কেনেকৈ খোজা উৰণিতলৰ মুখখনে তাক টোপনিতে দিয়ে সিজোকাৰি বেৰেকৰ বিচনা ভাগৰ আৰু ভাৱনা বেৰেকৰ বিচনা ভাগৰ আৰু ভাৱনা প্ৰিয়তমাৰ মুখখনে কৰে অগা দেৱা মোবাইল হাতত ল'লোঁ নেটৱৰ্কলৈ বাট চালোঁ বিনিত্য ৰজনীকতাই পালোঁ এইটো গোল ঢুগোল পোৱা ইউনিফৰ্মে সকীয়াই দিয়ে যাত্ৰাৰ মাজতো কৰ্তব্যৰ কথা প্ৰিয়াৰ বাতৰি উতলাই দিয়ে মোৰ বুকুৰ গোপন ব্যথা ষ্টেচনৰ পৰাই মেছেজ কৰোঁ ঘৰলৈ এতিয়া যাব নোৱাৰোঁ সীমান্তৰ পহৰি মই দেশবাসীৰ মোৰ ওপৰত আছে বহু আশা আৰু দুটামান লিখিছোঁ সীমান্তৰ সৈনিকক লৈ সীমান্তত বলে সদায় শীতৰ বতাহ সীমান্তত বলে সদায় শীতৰ বতাহ আৰ্মি কেম্পত নাই মাঘৰ উলাহ মনত মেজিৰ শিখা দূৰৈত প্ৰাণৰ প্ৰিয়া কৰ্তব্যই নুবুজে বুকুৰ উতলা বতাহ নেক্সট হাতত বন্ধুত বন্ধুক ল'লোঁ সিমান্তলৈ চাই হাতত বন্ধুক ল'লোঁ সিমান্তলৈ চাই ট্ৰিগাৰত আঙুলি থলোঁ অৰ্ডাৰ পায় শিলতেহে মাৰোগলি সোতৰ মূৰ মুৰলি তাৰো ছাগৈ চেনিহীয়ে আছে বাট চাই সিমান্ততহে সৈনিকৰ চাহিদা বেছি সীমান্ততহে সৈনিকৰ চাহিদা বেছি মৰমতকৈ কৰ্তব্যৰ তাগিদা বেছি নুফুটক যেন গুলি সৈনিকৰ বুকুভেদি সতৰৰ বাবেও ৰৈ আছে কোনোবা প্ৰেমিকা কেনেকৈনো তেওঁ গুলীটো মাৰে তেওঁৰ দৰেইতো তেওঁৰ পেয়সীয়ে যেনেকৈ তেওঁলৈ বাট চাই আছে শত্ৰুৰ পেয়সীয়েওতো তেওঁলৈ বাট চাই আছে পেয়সীয়ে সেইকাৰণে তেওঁ গুলী মাৰিছে কিন্তু শিলটোতহে মাৰিছে অৰ্ডাৰ পাইছে গুলীটো মাৰিবই লাগিব ঠিক তেনেকুৱা এখন ছবি মনলৈ মোৰ সীমান্তৰ সৈনিকক যেন তেনেকুৱা লাগিছে তেনেকুৱা লাগে সেইবুলি লিখিছিলোঁ মই বৰ্ণমালাৰ ৰুটিখতি বুলি এটা কবিতা লিখিছিলোঁ আমাৰ বৰ্ণমালা কৰ পৰা আৰম্ভ হয় চন্দ্ৰবিন্দুলৈকে কয় বোলে কণ পায় কঁকালটোপোনা অসন্ত ভাগৱতলৈ সোনকালে ওলা ক্ষয় বোলে খৰধৰ নালাগে কৰিব দেৰিকৈ পালেও তোক কোনেও একো নক'ব মই মাজে মাজে পঢ়ি দিওঁ মধুনীয়া তই ক'লে টকা পইচাই আজিকালি শিয়ালি জীয়ালিকৈ কান্দে দেখাকৈ তাক কোনেও ফুৰিবলৈ নিদিয়ে মধুনীয়া দৰ হাতত আজিকালি দম্বৰো নাই শিৱক বিচাৰি ভক্তই বোল বমলহে যায় মধুনীয়ে ধৰ হাততো আজিকালি ঢোলৰ মাৰি নাই অসমীয়া কৃষ্টিলৈ হাবিয়াস কাৰো নাই মধুনীয়ে নয় কাণৰ বিষত যদিও মলম ঘঁহে আধুনিক ষ্টাইল বুলি বহু কাণফুলি পিন্ধে দন্তীয়ে তই বেছি সময় অফিচতে কটাই তোষাবোধ কাঢ়িয়ে তেওঁ সিধৰি জোৰায় মাজে মাজে পঢ়ি দিছোঁ দেই পই ক'লে পাপৰ প্ৰায়চিত্ৰ হ'বই পিতামহৰ সৰহসজ্জাই প্ৰমাণ দিবই ভয় ক'লে ফলাফললৈ কিয় চিন্তা কৰা দুৰ্যোধনৰ দৰে কুৰুক্ষেত্ৰৰ যুদ্ধত সন্মতি দিয়া বৰ হাতৰখন হাততে থাকিল কৃষ্ণইহে দ্ৰৌপদীৰ লজ্জা লজ্জা ৰাখিল ভয় বোলে ভোলানাথক কিহেটো পায় মোহিনীৰ পিছে পিছে কিয় নাযায় মই বোলে মন্থৰাৰ চৰিত্ৰ গুটিল মৃত্যুৰ পিছতো সমাজত তেওঁৰ গুণবোৰ থাকিল অন্তেষ্ট জয়কৈ যোধিষ্ঠীয়ক অধৰ্ম কৰিলি পাঞ্চালীক নুশুধাকৈয়ে মনত ৰাখিলি ৰয় কয় ৰাক্ষসৰ ভক্তি কম নাছিল ৰাৱণহে দুৰ্গামাৰ দুঘুৰ ভক্ত আছিল লয় লক্ষ্মণক সকীয়াই দিলে ভাতৃ নহয় পত্নীহে সংসাৰ তৰে তলবীয়া হয় কয় শিৱ শিৱৰ পূজা মনতে কৰিবা বাটে ঘাটে জৰিঘট ছিল নাবিবা মন্ধীয়া হয় কয় ষড়যন্ত্ৰ বুলি নহ'বা একলব্যকৰ দৰে গুৰু দক্ষিণা কাকো নিদিবা দন্তীয়া হয় বোলে কৌৰৱৰ নাম সূৰ্যোধন সুশাসন আদিহে আছিল পাণ্ডৱপ্ৰিয়সকলেহে দুৰ্যোধন দুঃাসন নাম দিছিল এইটো কিন্তু সঁচা কথা কৌৰৱৰ নাম মাকে সু নাম লৈ দিছিলে মোক কোনেনো দু নাম লৈ দিব বাৰু সূৰ্যোধন সুশাসন কিন্তু পাণ্ডৱীয়সকলে যে দু লগাই দিলে তেওঁলোকৰ নামৰ গত বেয়া বেয়া দুৰ্যোধন দুঃশাসন দুখিলা হা

ভৱিষ্যত পৰিকল্পনা দৰে এই কিতাপখন লিমাৰ লিমাৰীক উলিওৱাৰ পিছত মই আৰু লিমাৰিক লিখি আছোঁ তাৰ মই এইখিনি সংগ্ৰহ কৰি আছোঁ মই ভাবিছোঁ মই দ্বিতীয় খণ্ড দৰ্শকে মোক আশীৰ্বাদ কৰিব আপোনালোকে সকলোৱে আশীৰ্বাদ হয় গাজনিৰ আগে আগে যায় বিজুলী গাজনিৰ আগে আগে যাই বিজুলী সৰ্ববৃহৎ নদীদ্বীপ নাম মাজুলী বহুকেইখন আছে সত্ৰ পাছ বিচাৰ কৰে গোত্ৰ গুৰুজনাৰ নামত কেৱে কৰে ভণ্ডামী দুই এক শৰণ নাম ধৰ্ম গুৰুজনাৰ নীতি এক শৰণ নাম ধৰ্ম গুৰুজনাৰ নীতি ভক্তৰ মাজত পিছে নাই মিলাপ্ৰীতি খেলমেল বহু বেছি সংস্কৃতিৰ লৰে বেছি ভেটি বেদখলৰ কৰ্বত কবলত সত্ৰৰ চম্পৰা মাটি খোলতাল নামেৰে মুখলিত বতাহ খোলতাল নামেৰে মুখলিত বতাহ ভক্তই লয় বোলে নিৰামিষ সুসাহ চিকেন পকোৰা খায় গধূলি হৰিনাম গায় চিগাৰেটৰ ধোঁৱাতেৰে স্বস্তিৰ নিশাহ এইখিনি লিমাৰ লিমাৰিকত সন্নিৱিষ্ট হোৱা নাই আশা কৰোঁ দ্বিতীয় খ দ্বিতীয় খণ্ড লিমাৰ লিমাৰিকৰ মই প্ৰকাশ কৰিব পাৰিম আপোনালোকে আশীৰ্বাদ কৰিব আৰু লিমাৰিক লিখিবলৈ মোক অনুপ্ৰেৰণা যোগাব আশীৰ্বাদ কৰিব বুলি আশা কৰিছোঁ আমিও আশা কৰিছোঁ আপোনাৰ যিটো ভৱিষ্যত পৰিকল্পনা লিম লিমাৰ লিমাৰিক দ্বিতীয় দ্বিতীয় খণ্ড যিটো প্ৰকাশ কৰা আপোনাৰ যুঁজাৰ চলাই আছে ইতিমধ্যে লিমাৰ লিমাৰিক প্ৰথম খণ্ডই পাঠক সমাজৰ যথেষ্ট সমাদৰ বদলিবলৈ সক্ষম হৈছে আশা কৰিম আপোনাৰ দ্বিতীয় খণ্ডও দ্বিতীয় দ্বিতীয় খণ্ডত যিটো প্ৰকাশ কৰিম আৰু এটা লিমাৰীক মই গাই দিছোঁ আজিৰ যুগত যিটো পৰিস্থিতি ফটো তোলাৰ সামাজিক মাধ্যমত সেইটো লৈ এটা মোৰ কথা মনলৈ আহিল যে এনেকুৱা হ'ব পাৰে লাজ কাজ কৰাৰ দিন আৰু নাই লাজ কাজ কৰাৰ দিন আৰু নাই অ'ভাৰ স্মাৰ্ট আবেগে ল'লে ঠাই ডাক্তৰ নাৰ্ছ ৰৈ আছে ফটো চেচন চলি আছে প্ৰসৱ বেদনাটো প্ৰসু প্ৰসূতিয়ে হাঁহি দিছে ভাই দুই বিৰক্তিক ডাক্তৰে কৰে ইচাহত বিচাত বিৰক্তিত ডাক্তৰে কৰে ইচাহত বিচাত এনে নিয়ম নাই পৰিধিৰ সীমাত চিকিউৰিটি মাতি দিলে ঠেলি হেঁচি উলিয়াই দিলে নহ'লে যে চিজাৰিনত হ'ব বিঘাত তিনি এটেণ্ডেণ্টে বাহিৰত হৰতাল কৰে এটেণ্ডেণ্টে বাহিৰত হৰতাল কৰে এনে সময় জীৱনত এবাৰহে আহে ভিডিঅ' কৰি ৰাখিবেই প্ৰতিযোগিতা পাতিমেই প্ৰাণৰ ভয়ত ডাক্তৰে দুধুৰত পৰে অতি সুন্দৰ আমি আশা কৰিছোঁ আপোনাৰ লিমাৰ লিমাৰ এক দ্বিতীয় খণ্ড পঢ়ুৱাই সমাজে আমাৰ সুন্দৰকৈ আপোনাৰ গ্ৰহণ কৰিব আপোনাৰ যি ভৱিষ্যত পৰিকল্পনা এই পৰিকল্পনা বাস্তৱায়িত হওক আৰু আজি আপোনাৰ সৈতে মত বিনিময় কৰি যথেষ্ট খুবেই ভাল লাগিল আমিও যথেষ্ট আনন্দ মানে উপভোগ কৰিলোঁ যথেষ্টখিনি ভৱিষ্যতে আপোনাৰ সৈতে লগ পোৱাৰ আশা থাকিল পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি বিদায় মাংগ ধন্যবাদ আপোনালোক সকলোলৈকে দৰ্শকসকলে মোৰ ধন্যবাদ থাকিল